গৱেষণাকোষ আৰু সমাজ বিজ্ঞান গৱেষণাকোষৰ উদ্যোগত তথা স্বেচ্ছাসেৱী অনুষ্ঠান নিৰ্ভৰ আৰু ৰেঙনি এটি আশাৰ সহযোগত তিনিদিনীয়াকৈ অনুষ্ঠিত কৰিবলৈ লোৱা কবিতা আবৃত্তি বক্তৃতা আৰু তৰ্কৰ এই কৰ্মশালাখনিৰ আজিৰ প্ৰথম দিনাৰ দ্বিতীয় সত্ৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। দ্বিতীয় সত্ৰত আমি কবিতা আবৃত্তি সম্পৰ্কে আমাৰ শিক্ষকসকলক অৱগত কৰিবলৈ বিচাৰিছো। ডক্টৰ মহেন্দ্ৰ বৰাই কৈছিল, গীতৰ মাধুৰ্য যেনেকৈ তাৰ পৰিৱেশনত, কবিতাৰ মাধুৰ্য এনেকৈ তাৰ আবৃত্তি পথ। এটি গীত কথাৰ অৱস্থাত তাক আমি কেতিয়াও গীত বুলি ক'ব নোৱাৰো। সুৰ আৰু সংগীতে গীত এটি যেনেকৈ এটি গীতলৈ ৰূপান্তৰিত কৰে, শ্ৰোতাক যেনেকৈ আহ্লাদিত কৰে, ঠিক একেদৰেই মানুহৰ হৃদয়ৰ কবিতাই আবৃত্তিৰ ৰূপত আহ্লাদিত কৰে, আনন্দ প্ৰদান কৰে। আবৃত্তি হৈছে এবিধ শ্ৰৱণ ইন্দ্ৰিয় কলা। একোখন নাটকে বা একোটি বিশেষ গীতে জনসাধাৰণলৈ একোটি বাৰ্তা বহন কৰি লৈ যোৱাৰ দৰে একোটি কবিতাৰ আবৃত্তিয়েও জনসাধাৰণৰ মাজলৈ বিশেষ বাৰ্তা আৰু অনুভূতি বহন কৰি লৈ যায়। গতিকে প্ৰতিটো কবিতাক শ্ৰোতা দৰ্শকৰ হৃদয়লৈ প্ৰবাহিত কৰাৰ দায়িত্ব একো একোজন আবৃত্তিকাৰৰ। গতিকে এজন সফল আবৃত্তিকাৰ কেনেকৈ হ'ব পাৰি, কবিৰ কবিতাক জনসাধাৰণৰ মাজলৈ কেনেকৈ লৈ যাব পাৰি, সেই সম্পৰ্কে আলোচনা কৰিবৰ বাবেই, কবিতা আবৃত্তিৰ সাধনা কৰিবৰ বাবেই আমাৰ এই ক্ষুদ্ৰতম প্ৰয়াস। এই প্ৰয়াসৰ দ্বিতীয় অংশ হিচাপে আমি আলোচনাৰ দ্বিতীয়টো সত্ৰ আৰম্ভ কৰিবলৈ লৈছো। আৰু আজিৰ এই কৰ্মশালাৰ দ্বিতীয় সত্ৰত কবিতা আবৃত্তি সম্পৰ্কে আমাৰ অংশগ্ৰহণকাৰীসকলক অৱগত কৰিবৰ কাৰণে আমি আমন্ত্ৰণ জনাই আনিছো আমাৰ অতি শ্ৰদ্ধাৰ বিশিষ্ট আবৃত্তিকাৰ, অভিনেতা, পৰিচালক শ্ৰীযুত প্ৰকাশ বৰপূজাৰী ডাঙৰীয়াক। নমস্কাৰ জনাইছো। নিজানে নদীৰ কাষত বহিব জানিলে শুনিবা, নদীয়ে কিমান গীত জানে, জানে কিমান কবিতা। প্ৰথমতে সত্ৰ আৰম্ভ কৰাৰ আগতেই মোৰ একালৰ ছাত্ৰ বুলি কৈছো কবিতাৰ, বৰ্তমানে শিক্ষা সংস্কৃতিৰ লগত জড়িত এগৰাকী পুৰুষা ব্যক্তি ডক্টৰ মণ্টু কুমাৰ বৰাদেৱক ধন্যবাদ জনাইছো মোৰ একালৰ সাংস্কৃতিক ক্ষেত্ৰৰ সহযোগী, সান্তনা তোমাক আন্তৰিক মৰম, ধন্যবাদ জনাইছো। জাজি হেমনাথ শৰ্মা মহাবিদ্যালয়ত আজিৰ পৰা প্ৰায় 10-12 বছৰৰ পূৰ্বেই স্থানীয় লেংডাং ক্লাব আৰু অসমীয়া বিভাগৰ উদ্যোগত আয়োজিত কৰ্মশালাত মই অংশগ্ৰহণ কৰিছিলো। জাজি হেমনাথ শৰ্মা মহাবিদ্যালয়ত কলা সংস্কৃতি সাধনাৰ এখন ডাঙৰ সঁফুৰা আছে। সঁফুৰাখন ঢাকনিখন মাজে মাজে খোল খায়, তাৰ ভিতৰত সোমাই থকা বস্তুবোৰ লাহে লাহে কলা সংস্কৃতিক ভাল পোৱা ৰাইজৰ মাজতে দি আজি এই হেমনাথ শৰ্মা মহাবিদ্যালয়ৰ উদ্যোগত সমাজ
বিজ্ঞান গবেষণা কোষ, ভাষা গবেষণা কোষ আর স্থানীয় নির্ভর আর ডেঙ্গনি এটি আশাৰ নাম। এই অনুষ্ঠানৰ যি আয়োজন কৰিছে উদ্যোক্তাসকলক আন্তৰিক ধন্যবাদ জনাইছো। সাম্প্ৰতিক সময়ত স্তব্ধ জনজীৱনৰ বিপৰীতে গতিশীলতা আনিবলৈ স্থবিৰতাৰ বিপৰীতে কলা সংস্কৃতিৰ সুমহান যাত্ৰাপথলৈ আদৰিবলৈ নতুন প্ৰজন্মক আকোৱালি ধৰিবলৈ এই প্ৰচেষ্টা প্ৰশংসনীয়। কবিতা আবৃত্তি মই যি প্ৰায় শতাধিক চাইছিলো মই বোৰ্ডত এশৰ ওপৰত বোধকৰো ছাত্ৰ ছাত্ৰী আমাৰ অংশগ্ৰহণ কৰিছে নহয় পৰা এশৰ ওপৰত আমাৰ বোধকৰো ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰিছে শতাধিক ছাত্ৰ ছাত্ৰী এশ এশ নজন ছাত্ৰ ছাত্ৰীৰ কবিতাৰ প্ৰতি যি হেঁপাহ মই তোমালোক বুলি কৈছো তোমালোকক স্বাগতম জনাইছো। কবিতা আবৃত্তি আমাৰ বিষয়টো আজি অসমীয়া কবিতা আবৃত্তিৰ ওপৰত মই ক'বলৈ যাম কথা পাতি কিবা কৈছে কবিতা আবৃত্তিৰ সময়ত অসমীয়া কবিতা আবৃত্তিৰ আজিলৈকে এটা নিৰ্দিষ্ট সংজ্ঞা ওলোৱা নাই। এইটোৱেই যে কবিতা আবৃত্তি হ'ব লাগে নিৰ্দিষ্ট সংজ্ঞা ওলোৱা নাই। কবিতা আবৃত্তিৰ ওপৰত চৰ্চা চলিছে অঞ্চলে অঞ্চলে কিন্তু সেয়া পৰ্যাপ্ত নহয়। এজন কবিয়ে এটা কবিতা লিখে সেই কবিতাটো আনি পাঠকে পাঠ কৰে কবিয়ে কবিতা লিখিলে পাঠকে পাঠ কৰিলে শ্ৰোতাই শুনিলে তাতেই শেষ। কিন্তু আবৃত্তিৰ ৰূপত এটা কবিতাক উপস্থাপন কৰিবৰ কাৰণে এজন আবৃত্তিকাৰৰ বহুকেইটা থাকিবলগীয়া গুণ নিশ্চয় লাগিব। মই এটা সৰু ছাত্ৰ ছাত্ৰীসকলক এটা সৰু উদাহৰণ দিছো। এজন নিখুঁত কুমাৰে যি মাটিৰ বাচন বৰ্তন বনায় আমি কুমাৰ বুলি কওঁ এজন নিখুঁত কুমাৰে অতি সুন্দৰকৈ এটা মাটিৰ ঘট বনালে মোৰ হাতত এই ঘটটো দেখিছে কলহ কলহ বুলি কৈছো এই কলহটো বনালে কুমাৰজনে নিখুঁতকৈ আমি কৈছো যে কুমাৰ খনিকৰ এই কলহটো বনাবলৈ যাওঁতে মন কৰক ইয়াত লাগিছে মাটি আমনি নাপাব আবৃত্তি কি মই বুজাই দিছো যিহেতুকে সংজ্ঞা নাই বুজাই দিছো কলহটো বনাবৰ কাৰণে লাগিলে মাটি মাটিটো হ'ব লাগিব আঠাযুক্ত উন্নত ধৰণৰ মাটি ভাটি কুমাৰৰ ভাটিখন য'ত বনায় শালখন আপোনালোকে দেখিছে কোনোবাই মাটিটো দি ঘূৰি থাকে আৰু হাতটো দি থাকে হাতৰ এটা চেপত কলহটোৱে লাহে লাহে এনেকে গতি লয় এনেকে গতিকে যিটো মাটি ললে তাৰ পাছত ঘূৰি থকা যিটো গতি ই ঘূৰি থকাৰ যিটো ঘূৰ্ণিমান গতি ললে চেফ ললে তেওঁ সৃষ্টিৰ দ্বাৰা মই ডিঙিটো এনেকুৱা কৰিম মুখখন এনেকুৱা কৰিম ইয়াৰ তলটো এনেকুৱা কৰিম কৰিলে কৰি ভিতৰ ফালে ফুটা হৈ গল আৰু ইয়াক ৰাখিলে পিছত জুই জাগ দিলে জাগ দি তাক নিখুঁত ৰূপত নিতুল ৰূপত সজাই তুলিলে এইটো এটা কলহ আমি ব্যৱহাৰ উপযোগী হল। এতিয়া আমি ইয়াত পানী ভৰাই দিলো এইফালে ফুটা আছে পানীবোৰ টপ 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 টপকৈ পৰিলে এতিয়ালে মন কৰক ইমান কষ্ট কৰি কুমাৰজনে নিখুঁত ৰূপত বুলিয়েই কৈছিলো কলহটো বনালে নিখুঁত বুলি ওপৰৰ পৰা কৈছিলো দূৰদৃষ্টিৰ অভাৱ বাবে সূক্ষ্ম দৃষ্টিৰ অভাৱ বাবে য'ত ফুটাটো দি টপ টপকৈ পানী পৰিলে কলহটোৰ
ব্যৱহাৰ অনুপযোগী হৈ পৰিলে গতিকে ফুটা নথকা কি কৰিব লাগিব আবৃত্তি বিষয়বস্তুটো হৈছে অসমত মই কৈছো এতিয়ালৈকে নিৰ্দিষ্ট ৰূপত আবৃত্তিৰ সংজ্ঞা ওলোৱা নাই অসমীয়া কবিতাৰ ক্ষেত্ৰত কৈছো গতিকে আমি যি ধৰণে জানো এটা কবিতা উপস্থাপন কৰিবৰ কাৰণে কি কি বিষয় লাগিব আবৃত্তিকাৰজনে কেনেকুৱা বিষয়ত সজাগ বা দৃষ্টি ৰাখিব লাগিব সেই বিষয়ে আগবঢ়াই আগবাঢ়ি ছাৰ ক্ষমা কৰিব আপোনাৰ মাইকটো মিউট হৈ গৈছে হয় মই পুনৰ কৈছো এতিয়া শুনিছে আবৃত্তিকাৰজনৰ লাগিব ভাষাৰ জ্ঞান মই কৈছিলো কবিয়ে কবিতা লিখে পাঠকে পাঠ কৰে আবৃত্তিকাৰজনে কবিৰ ভাৱ ভাষাক আয়ত্ত কৰি হৃদয়ৰে আয়ত্ত কৰি কণ্ঠৰ বাংময়তাৰে কৌশলেৰে কবিৰ কবিতাৰ ভাৱক ৰসক উদ্ধাৰ কৰি আনি বাংময় প্ৰকাশৰ দ্বাৰা আবৃত্তিকাৰে শ্ৰোতাৰ হৃদয়ত ৰসৰ সঞ্চাৰ কৰে সেয়াই হ'ল আবৃত্তি এইখিনি কৰিবলৈ যাওঁতে আবৃত্তিকাৰজনে ভাষাৰ জ্ঞান থাকিব লাগিব এক নম্বৰ কথা কবিতা মুখস্থ থাকিব লাগিব বুলি কয় এইটো গৌণ কথা মই মুখ্য বুলি ভাবো গৌণ লাগিব মুখস্থ লাগিব মুখস্থ আয়ত্ত কৰিলে মুখস্থ হব ভাতৰ দৰে মুখস্থৰ কথা নাহে ইয়াৰ পিছত আহিব অত্যন্ত দৰকাৰ শ্বাস প্ৰশ্বাস নিয়ন্ত্ৰণ উশাহক নিয়ন্ত্ৰণ কৰাৰ দক্ষতা লাগিব আবৃত্তি বুলি নহয় কোনোবা যদি আজি আমাৰ সত্ৰত গান গোৱা ল'ৰা ছোৱালী আছে বক্তৃতা দিয়া ল'ৰা ছোৱালী আছে তৰ্কত অংশগ্ৰহণ কৰা ল'ৰা ছোৱালী আছে আপোনালোকে জানিব এই কথাকেইটা যিকেইটা কৈছো এতিয়া এই আটাইবোৰ বিষয়ত লাগিব কণ্ঠৰ লগত জড়িত যিকোনো বিষয়ত লাগিব শ্বাস প্ৰশ্বাসক নিয়ন্ত্ৰণ কৰিব লাগিব উচ্চাৰণ হব লাগিব শুদ্ধ কথা আহি পৰিলে উচ্চাৰণ বুলি কোৱাৰ লগে লগে আক্ষেপ আহে মনলে অসমীয়া ভাষাত উচ্চাৰণ স্পষ্টভাৱে উচ্চাৰণ নিৰ্দেশক এখন সংবিধান আমি পাইছো বুলি ক'ব নোৱাৰো সম্পূৰ্ণ উশাহ উচ্চাৰণৰ নিৰ্দেশ দি থকা সংবিধান এখন আমি পাইছো বুলি নাজানো যদি পাইছো কোনোবা তাতো বৰিয়াৰি হৈছে আপত্তি হৈছে যি কি নহওক পূৰ্বৰ পৰা আমি যি পৰম্পৰাৰে কথা পাতি আহিছিলো কথিত ভাষা লিখিত ভাষা তাৰ ওপৰতেই আলম লৈ আমি ভাষাটোৰ জ্ঞান আয়ত্ত কৰিব লাগিব উচ্চাৰণ হব লাগিব শুদ্ধ সুস্পষ্ট কণ্ঠস্বৰ বৰ দৰকাৰ মানুহৰ স্বৰ থাকে কণ্ঠত কণ্ঠ থাকে নাভিমূলত নাভিমূলত নাভিমূলৰ পৰা উচ্চাৰণ কৰাৰ কৌশল যেতিয়া আয়ত্ত কৰিম এইটো ডায়েফ্ৰাম ব্ৰিডিং আছে সময় হলে মই কৈ দিম কেনেকে ডায়েফ্ৰাম ব্ৰিডিং কৰে এইটো যেতিয়া আয়ত্ত কৰিব আপুনি আৰু জীৱনত এই বাক কলাটোৰ ওপৰত বাচন কলাৰ ওপৰত আৰু বিশেষ প্ৰাণায়াম আদি কৰি নাথাকিলেও হব এবাৰ আয়ত্ত কৰাৰ পিছত ইয়াক পাহৰি নাযায় বাচন কলাটো মানে কথিত যিটো ষ্টাইল বাচন কলাটো প্ৰাণায়ামৰ যোগেদি ব্যায়ামৰ যোগেদি আয়ত্ত কৰাৰ পাছত ইয়াক কেতিয়াও পাহৰি যোৱা নাযায় আপোনাৰ আপুনি ফিল্টাৰ হৈ গৈ থাকিব আপোনাৰ আপুনি ভাৱ অভিব্যক্তি কবিতা আবৃত্তিৰ ক্ষেত্ৰত মূল ভাৱ আৰু অভিব্যক্তি এই আটাইবোৰৰ সামঞ্জস্যত এটা কবিতা আবৃত্তি হয় আজিকালি দেখিছো মই মাক বাপেকবোৰক দোষাৰোপ কৰোঁ কেতিয়াবা ক্ষমা কৰিব কৈছো আমি শুই উঠাৰ পৰা একে সুৰত কথা নকওঁ শুই উঠাৰ পৰা শোৱালৈকে
পৃথিবীত সকলো গানৰে সুৰ একেই নহয় আবৃত্তি ক্ষেত্ৰতো প্ৰযোজ্য এই কথাটো মায়ে মাকে শিকাই দিয়ে সৰু ল'ৰা ছোৱালীবোৰক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি পুৰস্কাৰ পাবৰ কাৰণে নমস্কাৰ মই এটা কবিতা আবৃত্তি কৰিম এই ষ্টৰিয়লাইজ হৈছে এনেধৰণে শিকাই দিয়ে মিছা মিছে সুৰ কিছুমান ধৰক উদাহৰণ এটা দিছো মা মই এটা সপোন দেখিলো সপোনত দেখিলো এটা গোটৰ পোৱালি এনেকে এটা লেনিয়া মাত এটা দি লেন ধৰি দিয়ে একে সুৰতে আমাক বিচাৰক হিচাপে সোধে যে আপোনাৰ আবৃত্তি বিচাৰত আমি সন্তুষ্ট নহলো মই সোধো কিয় যে মোৰ ছোৱালীজনী আমুক আমুকত ফাৰ্ষ্ট হৈছিল আজি নহলে মই সোধো যে একেটা কবিতা আছিল নেকি বোলে নহয় এইটোৱেই কথা যে কি নহওক মই অলপ আগতে কলো ভাষা জ্ঞান লাগিব তোমালোকে মন কৰিবা সুস্পষ্ট কণ্ঠস্বৰ লাগিব উচ্চাৰণ শৈলী শুদ্ধ হ'ব লাগিব শব্দ প্ৰক্ষেপণ শৈলীত কিছুমান কৌশল আছে কৌতূহল হ'ব লাগিব ভাৱ আৰু অভিব্যক্তিৰ বিষয়ে জানিব লাগিব এই এটাইবোৰৰ সামঞ্জস্যত এটা কবিতাই পূৰ্ণ ৰূপ পায় এটা যিটো বাচন কলা প্ৰথমতে যদি কণ্ঠস্বৰ সাধনাৰ কথা মই কওঁ শ্ৰী অশোক বৰা মোৰ অতি ঘনিষ্ঠ আপোন ভাতৃতুল্য বন্ধু আছে অশোক বৰাই কণ্ঠস্বৰ সাধনাৰ পৰা যে কৈছে তথাপি মই ৰেঙনি এটা দিব লাগিব নিদিলে মই আধৰুৱা হ'ব ক্লাছটো বাচন কলা যিটো কওঁ আমি কথা কোৱাৰ শৈলীটোৰে ইয়াৰ মূল ত্ৰুটি মূল ভুলটো কাৰণ হৈছে ভুল পদ্ধতিত উশাহ লোৱা কিমান গুৰুত্বপূৰ্ণ কথা মন কৰক বাচন কলাটোক সুন্দৰ সৰ্বাংগ সুন্দৰ নিতুল ৰূপত ৰূপ দিব নোৱাৰাৰ মূল কাৰণটো হৈছে শ্বাস পদ্ধতিত ভুলভাৱে শ্বাস পদ্ধতি লোৱাৰ বাবে হৈছে উপযুক্তভাৱে শ্বাস ল'লে যিখন ডায়েফ্ৰাম বুলি কয় ডায়েফ্ৰাম এখন পাতল আৱৰণ আছে বুলি কয় হাওঁফাম আৰু পাকস্থলীৰ মাজত এনেকে থাকে আমি যিটো উশাহ নাকেৰে বা মুখেৰে লওঁ ডিঙিয়েদি গৈ হাওঁফাওঁদি গৈ ডায়েফ্ৰামৰ সৰহী ডায়েফ্ৰামৰ ওচৰৰ মাংসপেশীবোৰ মাজেদি গৈ পাকস্থলীলৈ যায়গৈ এই কৌশলটো প্ৰাণায়ামৰ যোগেদি ব্যায়ামৰ যোগে হেত্ৰ কৰিব পাৰি অত্যন্ত প্ৰয়োজনীয় বাক শিল্পৰ লগত জড়িত থকাৰ কাৰণে ডায়েফ্ৰাম ব্ৰিডিংটো যি কি নহওক এই মাংসপেশীবিলাক সঠিকভাৱে সঞ্চালন হয় আৰু বাচন কলাৰ ত্ৰুটিবোৰ লাহে লাহে নিজেই আঁতৰি গুচি যায় সঠিক পদ্ধতিত শ্বাস প্ৰশ্বাস অবিহনে সুন্দৰ সক্ৰিয় বাচন ভংগী অসম্ভৱ সঠিক পদ্ধতিত যদি উশাহ ল'ব নোৱাৰো উশাহ ল'লো উশাহটো যদি দীঘল কৰিব নোৱাৰো ৰাখি থ'ব নোৱাৰো কোনো কাম নাই শুনি আচৰিত হ'ব আজি শুই উঠাৰ পৰা এই মুহূৰ্তলৈকে এই 109 জন লগতে মোক ধৰিছো 110 জন মানুহে তিনিবাৰ মানে শুদ্ধকৈ উশাহ লৈছো আচৰিত হ'ব শুই উঠাৰ পৰা এতিয়ালৈকে তোমালোকে যিমান কথা ক'লে আজি তোমালোকে কোৱা কথাবোৰৰ এটা বাক্যও অসমীয়া শুদ্ধ নহয় শুদ্ধ কেলেই উচ্চাৰণত অশুদ্ধতা আহিছে প্ৰক্ষেপণ শৈলীত অশুদ্ধতা আহিছে উশাহক তাত নিয়ন্ত্ৰণ কৰোঁতে অশুদ্ধতা আহি পৰিছে ৰুছ দেশৰ এজন বিখ্যাত নাট্য প্ৰশিক্ষক তেখেতৰ নাম কনষ্টাণ্টিন ষ্টানিস্লাভস্কি তেখেতে এটা প্ৰয়োজনীয় কথা কৈছিল মন কৰিবা জীৱনলৈ মনত ৰাখিবা শুদ্ধ উচ্চাৰণ এক সুশৃংখলিত উশাহ নিয়ন্ত্ৰণ দুই আৰু সৰু সৰু বিৰতি তিনিটা শুদ্ধ উচ্চাৰণ সুশৃংখলিত উশাহ নিয়ন্ত্ৰণ আৰু সৰু সৰু বিৰতি দি কথা ক'লে সেই কথাবোৰ গীত গোৱাতকৈও সুন্দৰ হয় তেখেতৰ এই বাক্যশাৰীত নাট্যশিল্পী আবৃত্তি শিল্পী সকলোৱে হৃদয়ৰ উপলব্ধি কৰি তাক খটুৱাইছে যিসকলে
খুটুৱাব জানিছে সঁচাকৈয়ে তেওঁলোক 100% সফল হৈছে আবৃত্তি কৰিবলৈ গীত গাবলৈ বক্তৃতা দিবলৈ ঘোষণা কৰিবলৈ শুদ্ধ পদ্ধতিটো উশাহ ল'ব জানিব লাগিব উশাহক কুশৃংখলিতভাৱে নিয়ন্ত্ৰণ কৰিব লাগিব সৰু সৰু বিৰতি দিব লাগিব যাৰ ফলত আবৃত্তি আপোনাৰ তোমাৰ মোৰ আবৃত্তিবোৰে শ্ৰোতাৰ হৃদয়ত স্থাপন কৰিব আমি পাৰিম উশাহৰ কাৰণে কিছুমান সৰু কথা কৈছো অসুখ বঢ়াই দিব বোধ কৰো প্ৰথমতে এটা সাধাৰণ ব্যায়াম দিছো মন কৰিবা এই দুটা আঙুলি লৈ বাওঁ নাকৰ ফুটাটোৱে 5 ছেকেণ্ড 1, 2, 3, 4, 5 এনেকে উশাহ ল'বা 5 ছেকেণ্ড ধৰি ৰাখিবা বিপৰীত ফুটাটোৱে 5 ছেকেণ্ডত এৰি দিবা এই প্ৰাণায়ামটো বৰ দৰকাৰ এৰি দিয়াটো আকৌ 5 ছেকেণ্ড ল'বা 5 ছেকেণ্ড ধৰিবা 5 ছেকেণ্ডত এৰি দিবা 5 বাৰ কৰা ৰাতিপুৱা গধূলি পাছত ধৰি দিয়া ক্ষমতাটো বঢ়াই নিবা উশাহক 10 ছেকেণ্ড ল'বা 20 ছেকেণ্ড ৰাখিবা 10 ছেকেণ্ডত এৰিবা 10 ছেকেণ্ড ল'বা 30 ছেকেণ্ড ৰাখিবা 10 ছেকেণ্ডত এৰিবা বহলাই বহলাই নি থাকিব লাগে একেদিনাই কিন্তু ভুলুকাত হাতীটো ভৰাবলৈ নাযাব বৰ ডাঙৰ বিপদ হৈ যাব লাঞ্চখনে দুখ পাব ইয়াৰ পিছত থিয় হ'ব লাগে থিয় হৈ নাকেৰে যিমান পাৰি সিমান উশাহ ল'ব লাগে কেনেকে উশাহৰ গতিটো মোৰ যদি আঙুলিটো উশাহৰ গতি বুলি ধৰো এইটো গতি উশাহ ল'ব যিমান পাৰি সিমান চাব দেই মই ওচৰ পানী উশাহ লৈছো ললো এৰোপে মুখখন শুহুৰি বজোৱাৰ আকৃতি কৰিব লাগে শুহুৰি বজোৱাৰ আকৃতি কৰিব লাগে মই উশাহ লৈছো উদাহৰণ দিছো এইবোৰ পিছত কৰিবা এনেধৰণে লাহে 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 উশাহটো এৰিব লাগে এখন কাগজ ল'বা সৰু যিমান পাৰি সিমান উশাহ ল'বা উশাহ লৈ কাগজখন ফুৱাবা এনেধৰণে মোৰ ওপৰত ফেনখন চলাই থৈছো ফেনে অলপ বাধা দিছে যি কি নহওক কাগজখন যিমান পাৰি সিমান ফুৱাবা উশাহটো প্ৰচুৰ উশাহ লোৱাৰ ক্ষমতা আহিব উশাহটো ঠেলি পঠিওৱাৰ ক্ষমতা আহিব উশাহটো মই কলো শুহুৰিৰ এৰিবলৈ কেলে কলো জানা উশাহটো যদি ফাঁচকে এৰি দিওঁ এই আমি আবৃত্তিত কটোৱাব নোৱাৰিম লাহে লাহে এটা গতিত এৰিবলৈ কৈছো নহলে আমাৰ আবৃত্তিবোৰ তেল ড্ৰপ হব আমি পঢ়াৰ বাতৰিবোৰ তেল ড্ৰপ হব তেল ড্ৰপ মানে কি এটা সংলাপ বা কবিতাৰ প্ৰথম শাৰীটোৱেই ধৰক বা মাজৰ শাৰী এটাৰ শেষৰ শব্দকেইটা মুখৰ ভিতৰত নাইকিয়া হৈ যায় উল্টোখন ঠিকেই লৰে কিন্তু শ্ৰোতাই নুশুনে মই এটা উদাহৰণ দিছো বাতৰিৰ ক্ষেত্ৰত মই যদি কওঁ মোৰ পিছৰ শব্দকেইটা মন কৰিবা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যিক কৰ্মচাৰীসকলৰ থাকি অহা মৰগীয়া মানুহৰ কিস্তিটো আজি আদায় দিয়াৰ কথা পিছৰ শব্দকেইটা শুনিলা আকৌ কৈছো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যিক কৰ্মচাৰীসকলৰ থাকি অহা মৰগীয়া মানুহৰ কিস্তিটো আদায় দিয়া মানে মই গ্ৰাহক নিয়ন্ত্ৰণ কৰিব নোৱাৰিলো কাৰণে আদায় আজি আদায় দিয়াৰ কথা ঘোষণা কৰিছে শেষৰ শব্দ তিনিটা উশাহে জোৰ দিব নোৱাৰিলে উশাহ অপাৰক হল সেইবাবে শেষৰ শব্দকেইটা কিমানতে নোহোৱা হৈ গল গতিকে উশাহ নিয়ন্ত্ৰণ আবৃত্তিকাৰৰ ক্ষেত্ৰত উশাহৰ এনেকে বহুত ব্যায়াম আছে প্ৰাণায়াম আছে এইখিনিৰ মাজেৰে উশাহক নিয়ন্ত্ৰণ কৰিব লাগিব আবৃত্তিটো কাৰোবাৰ ভইচ ভাল যে এইখিনি মই প্ৰশ্ন আহিব পাৰে যে এইবোৰ নকৰাকে মই শ্ৰেষ্ঠ পালো হয় তুমি শ্ৰেষ্ঠ পালা সেই প্ৰতিযোগিতাখন দুৰ্বল মানদণ্ডৰ আছিল নহলে
তুমি জন্মসূত্রে কিছুমান গুণ লৈ আহিছা যি গুণৰ বাবে উখাটো হয়তো তোমাৰ ইতিমধ্যে নিয়ন্ত্ৰিত মই সাময়িক অৰ্থত কৈছো বেছি ভাগৰ উখাৰ নিয়ন্ত্ৰণ নটকাৰ বাবে এই ত্ৰুটিবোৰে দেখা দিয়ে ইয়াৰ পিছত পেট ভৰ্তি উখাৰ ল'লো পেট ভৰ্তি উখাৰ লৈ লাহে লাহে কবিতাৰ পংক্তি এৰিব লাগে লাহে লাহে নতুন শিকাৰো মূৰ উঘুৰাব মানে খবৰ আনিব উদাহৰণ দিছো বাৰিষাৰ ৰাতি তোমাৰ কবিক মনত পৰেনে অৰুন্ধতী লাহেক অৰুন্ধতী শেষ কৰিলো খাখিনি আকৌ কৈছো শাওনৰ মেঘমুক্ত নীলা আকাশ উশাহ এৰি এৰি কোৱা পদ্ধতি বৰ দৰকাৰ বৰ দৰকাৰ আবৃত্তিৰ কাৰণে মনত ৰাখিবা ধুনীয়াকে উশাহ ল'বা ধুনীয়াকে উশাহ লৈ লাহে লাহে উশাহৰ লগত শব্দ কৰি দিবা ছাৰে ক'লো বুলি জোৰ কৰিবলৈ নাযাবা এনেকে উশাহ ল'বা ধুনীয়াকে ৰাখিবা কিন্তু মৰুভূমি আহে লাহে লাহে মাহে মাহে বছৰে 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 মোৰ শেষ কৰি দিলো একেবাৰে শেষ কৰি দিলো ইয়াৰ পিছত আমি আহি গলো উশাহৰ সিমানেই হব এঘণ্টা সময় চল্লিশ মিনিটমান পাৰ হৈ গুচিয়েই গল যি কি নহওক মই আহি গলো ইয়াৰ পাছত উচ্চাৰণৰ মাজেৰে কৈছিলো অসমীয়া ভাষাত উচ্চাৰণৰ বৰ খেলিমেলি আছে আচ্ছা এইখিনি অকণমান জানিব মন গৈছে ছাত্ৰ ছাত্ৰীৰ পৰা আমনি লাগিছে নেকি বাৰু মোৰ আবৃত্তিৰ শ্ৰেণীটো কথাবোৰ শুনি আমনি পাইছে নেকি কোনোবাই ক'ব নেকি ডক্টৰ ডি গেষ্ট কওকচোন নাই ছাৰ ঠিকে আছে ঠিকে আছে ধন্যবাদ ঠিক আছে ধন্যবাদ ইয়াৰ পিছত মই উচ্চাৰণৰ কাৰণে গুচি গলো উচ্চাৰণ কেলেই ভুল হয় জানা অতীততে আমাৰ ককা দেউতাহঁতে অমনোযোগিতাৰ বাবে উচ্চাৰণত ভুল হ'ল এক নম্বৰ অমনোযোগিতা অঞ্চল বিশেষে হোৱা উজনি অসমৰ ডিব্ৰুগড়ৰ ফালে মই হঁহা নাই যিটো শুদ্ধ যিটো সত্যতা ক'বলৈ গৈছো মই নিজকে সুধিম এতিয়া শুনিবা সেইপিনে আকাশবাণী ডিব্ৰুগড় আকাশ আকাশ নহয় অল্পপ্ৰাণ মহাপ্ৰাণ বৰ্ণৰ জ্ঞান নাই যাৰ কাৰণে আকাশবাণী ডিব্ৰুগড় আকৌ কোনোবাই কৈছে তোৰ হলনে হলনে হটো হ কৈছে মহাপ্ৰাণ বৰ্ণৰ উচ্চাৰণৰ দোষত ঠিক এনেধৰণে আৰু বহুত ভুল আছে আমি যোৰহাটৰ মানুহখিনিয়ে যোৰহাটীয়াখিনিয়ে যোৰহাট মানুহ মই তিয় ক'লে একেবাৰে ডক্টৰ মন্টু বৰা জেগাৰ পৰা ধৰিছো এইফালে ঠিক ডেৰগাঁওমান মাজলৈ আমাৰ কিন্তু আমি ৰহ নকওঁ দেই ঘৰ ক'ত যোৰহাট মই যদি মিছা কৈছো ৰেকৰ্ডিং কৰি আজি শুনিব কিবা এটা কোনেও আমি ৰহ নকওঁ নামনি অসমৰ ফালে ৰটো কয় কিন্তু তেওঁলোকৰ ৰটো ৰলিং বেছি হয় ৰলিংটো কি আমাৰ মন কৈছে ৰটো কেনেকে ৰলিং হৈছে মোৰ আমাৰ সমাজৰ এনেকুৱা পেহীটো আহে যি কি নহওক উচ্চাৰণত এনে কিছুমান ভুল হয় অমনোযোগিতাৰ বাবে অঞ্চল বিশেষত উচ্চাৰণত ভুল হয় অকাৰ উকাৰ ইকাৰ আকাৰ এইবোৰৰ জ্ঞান নাথাকে অত দুটা ভালকৈ লৰচৰ নকৰে জীৱা লৰচৰ নকৰে আল জীৱা লৰচৰ নকৰে দন্ত বিন্যাসত খেলি মেলি থাকিলে হয় উচ্চাৰণত ভুল এইবোৰৰ কাৰণে উচ্চাৰণত ভুল হয় আৰু অল্পপ্ৰাণ মহাপ্ৰাণ বৰ্ণৰ জ্ঞান নাথাকিলে এই ভুলবোৰ হয় মই এতিয়া তোমালোকক কৰাই চাব পাৰিলোহেঁতেন হাতখন যদি মুখৰ ওচৰত দিয়া এনেকে এতিয়া নিজেই তোমালোকে কৰি চাব পাৰা মই উদাহৰণ দিছো একেলগে কৈছো সকলোৱে ক'ব পাৰা ক খ গ ঘ
মন কৰিবা ক কওঁতে একো নাই খ বুলি কওঁতে গৰম বতাহ হাতাই ইয়াক ঢাকা মাৰিছে গত একো নাই আলাহত গৈছে ঘ বুলি কওঁতে মাৰিছে প্ৰথম স বুলি কওঁতে একো হোৱা নাই দ্বিতীয় স মাৰিছে জ বগ জ বুলি কওঁতে একো নাই ঝ কওঁতে ইয়াক মাৰিছে এই যে মাৰিছে উকা আঘাত কৰিছে এইখিনি মহাপ্ৰাণ বৰ্ণ এই বৰ্ণবোৰৰ জ্ঞান নাথাকিলে উচ্চাৰণত গণ্ডগোল হয় দন্ত্য বৰ্ণ জিভাৰ আগটো যিবোৰ বৰ্ণ আখৰ উচ্চাৰণ কৰে জিভাৰ আগটো ওপৰ পাৰি দাঁতৰ ইয়াৰ ওপৰ পাৰি দাঁত ওপৰ পাৰি দাঁতত আগত লাগটো লাগি ইয়াত লগাই এতিয়া কৈ চাব পাৰা টকা অকে তোমাৰ উদ্দৰ্শন হৈছে যদি ওপৰ পাৰি দাঁতৰ জিভাৰ আগটো লাগি কৈ চাইছা তোমাৰ উচ্চাৰণ শুদ্ধ এইবাৰ জিভাখন নেওৰাৰ দৰে কৰা তালু ফাললৈ যোৱা তাৰ পৰা কৈ চোৱা টকা টকা তোমাৰ টকা দন্ত বৰ্ণ মূৰ্ধন্য বৰ্ণ তালব্য় স শেৱালি তালুৰ ফালে জীৱাখনে কব নোৱাৰে তালব্য় বুলি ক'লে গম পাব তালব্য় এই গতি জীৱা মুখখনে চেপ লৈছে জীৱাখন এটা ৰূপ লাভ কৰি গৈছে তালুৰ ফালে শেৱালি দন্তীয়া স সেয়া সেয়া পাৰ্থক্যবোৰ মন কৰিবা এই কথাবিলাক আমাক বিদ্যালয়ত কোনেও নিশিকালে আগতে যাৰ কাৰণে আমি দন্তীয়াৰ প্ৰথম স্বৰ দ্বিতীয় স্বৰ উচ্চাৰণ একেই কৰোঁ দন্তীয়ত মূৰ্ধন্যত লিখিতভাৱে জানিবৰ কাৰণেহে আছে তাতোতকৈ ডাঙৰ ভুল হৈছে ব্যাকৰণখন আমাক আজিকালি মাষ্টৰ শিক্ষক শিক্ষয়িনী নিশিকায় মেট্ৰিকত দেখিছো অসমীয়া ব্যাকৰণৰ ওপৰত বহুত কম মাৰ্কছৰহে পেপাৰ কাটে ভাষাটোকে যদি আয়ত্ত কৰিব নোৱাৰা আবৃত্তিটো কেনেকে কৰিবা এটা ভাষাৰ লালিত্য ভাষাৰ মাধুৰ্য ভাষাৰ কালিকা ভাষাৰ লালিত্য ভাষাৰ মাধুৰ্য ভাষাৰ কালিকা আবৃত্তিটোত ফুটি উঠে জানানে এইখিনি কৰিবৰ কাৰণে আমাক ভাষাটো জানিবই লাগিব ভাষাৰ জ্ঞান নাথাকিলে মই সেইবুলি ভাষাবিদ হবলৈ কবলৈ কোৱা খোজা নাই তাৰপিছত আহি গল আমি ভুলকে জানি শুনি ভুল কৰো কি ভাও লৈছ বোবাই অ ছাৰ দুখাখনৰ ভাল দুখাখন লেখোতে চাবাচোন দন্ত্য দত হস্ৰকাৰ বিসৰ্গ তালব্য সৎ আকাৰ দন্ত স আৰু ন আছে এইটো দুখাখন হয়নে দুখাখন হয় কলে গম পাবা বাহিৰলৈ গৈছো ঐ তই মাস্ক পিন্ধা নাই কেলে মাস্ক এতিয়া মানুহবিলাকৰ এশজনৰ মুখতে শুনিবা মাস্ক পিন্ধা নাই আচলতে স্পেলিং চাবা মাস্ক নে মাস্ক অই ৰিক্সা ভাড়া যাবা ৰিক্সা নহয় ইমান ৰিক্স ল'ব মই নোৱাৰো আৰে ৰিক্স নে ৰিস্ক স্কেলডাল দিবা স্কেল অই স্কুললৈ নাযাওঁ কেলে স্কুল হাই হাই অশ্ৰয়টো নাই এই স্কুল কেনেকে হব মাস্ক য'ত ক'ব লাগে আমি কওঁ মাস্ক অশ্বস্থামা হতৈতি গজ আচলতে অশ্বত্থামা দুপদী ভাও বুলি কওঁ দুপদী মানানটো চাবাচোন কি আছে তাৰপাছত ৰিকাৰ লকাৰৰ উচ্চাৰণ আমি ভালকৈ নকৰো আমাৰ মুখতে নুফুটে বৃষ্টি কৃষ্টি সংস্কৃতি দুষ্কৃতি আমি নকওঁ কওঁ আমাৰ মুখত নুফুটে যেতিয়াই ফুটিব তোমাৰ আবৃত্তি ধুনীয়া হ'ব বৃষ্টি কৃষ্টি সংস্কৃতি দুষ্কৃতি প্ৰবল প্ৰতাপান্বিত প্ৰখৰ পন্নমতি এইবোৰ
এইবোৰ ভাল লাগিব যেতিয়া তোমালোকে উচ্চাৰণবোৰ শুদ্ধকৈ কবলৈ যত্ন কৰিবা ভাষাটোৰ মাধুৰ্যতাহে প্ৰকাশ পাব কবিতাৰ মাজত আকৌ অ অ স্বৰে অ অবৰ্ণটোৰ এটা শ্ৰুতি উচ্চাৰণ হয় এটা দীঘল উচ্চাৰণ হয় চাবা শ্ৰুতি উচ্চাৰণৰ উদাহৰণ দিছো অসম অমৰ অতল অসম অবৰ্ণৰ দীঘল উচ্চাৰণ কৰিছো অসীম অসীম নাই বা অসীম অসীম অটুট অটো দীঘল হৈছে অ' অ'লে গুচি গৈছে অ' তেনেকে এ এটা প্লেট উচ্চাৰণ আছে এৰা বেৰা নেৰা নেপেৰা এটো আকৌ চাৰ্প আমি দীঘলীয়া উচ্চাৰণ যদি কওঁ এবোৰ প্ৰথমতে এৰা বেৰা নেৰা নেপেৰা শ্ৰুতি উচ্চাৰণ কৰিলো এটো আমি যদি উচ্চাৰণ কৰোঁ দীঘলীয়াকৈ একুৰি মেকুৰী চেকুৰি ফেকুৰি এনেধৰণৰ আমি উচ্চাৰণবোৰ শুদ্ধকৈ কৰিব পাৰিম চন্দ্ৰবিন্দু উচ্চাৰণ চাবা হেঁপাহ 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 নহয় বিহুত কিবা যে বোলে ঢোল আৰু পেপা পেপা নহয় পেপা এই উচ্চাৰণবোৰ শুদ্ধতাৰ প্ৰতি লক্ষ্য ৰাখিব লাগে ইয়াৰ পাছত সপ্ত সুৰৰ অকণমান জ্ঞান লাগে নাটক আবৃত্তি নহয় বুলি কয় আবৃত্তিও নাটক হ'ব নোৱাৰে বুলি কয় কিন্তু কেতিয়াবা নাটকত আবৃত্তিৰ ৰূপত উপস্থাপন কৰাৰ সুযোগ আহে আবৃত্তিটো নাটকীয়তা অনাৰ সময় আহে কেনেকৈ আহে আবৃত্তি মই কৈছো সংজ্ঞা এতিয়ালৈকে কলোৱা নাই আবৃত্তি গীতৰ দৰে সুৰীয়া হ'ব পাৰে উদাহৰণ যদি দিওঁ ভূপেন দাৰ তোমালোকে শুনিছা চাগে এনেকৈ আছে প্ৰচন্ন ধুমুহাই প্ৰশ্ন কৰিলে মোক তোমাৰ কাম্য কি কোৱা মনৰ দুৱাৰ খুলি নিৰ্ভীকভাৱেৰে কলো তোমাৰ শক্তি কি নিদিয়া সুৰত ইমান সুন্দৰ কৰি লৈ আনিছে বজ্ৰৰ গৰ্জন বক্ষ বিদাৰি গলে তাল খেলিছে ৰিলম আহিছে আপুনি ৰিলম খেলিছে চাবা তাল বজ্ৰৰ গৰ্জন বক্ষ বিদাৰি গলে তোমাৰ কাম্য কি কোৱা মই কলো বজ্ৰ তোমাৰ শক্তিশালী উদাত্ত কণ্ঠ তিদিয়া এনেকে এতিয়া আবৃত্তিৰ ওপৰত পৰীক্ষা নিৰীক্ষা চলি আছে আবৃত্তিয়ে অলংকাৰ পিন্ধিবলৈ শিকিছে সুৰ ল'বলৈ শিকিছে অলংকাৰবোৰ সুৰ হৈ আহে অলংকাৰবোৰ দৃশ্যায়ন হৈ আহে অলংকাৰ পোহৰ লাইটিং হৈ আহে অলংকাৰ কেৰেক্টাৰ বহু চৰিত্ৰ সমাৱেশ ঘটিছে আৰু আতুল তুল এটা ধুনীয়া ৰূপত আমি আবৃত্তিটোক যেনেকৈ গান শুনিবলৈ মানুহ আহে নাটক চাবলৈ মানুহ আহে চাৰ্কাছ চাবলৈ মানুহ আহে এই মজিয়াৰ পৰা মই কৈছো তোমালোকৰ নিচিনা আমাৰ ডক্টৰ মন্টু ভট্টৰ মন্টু বৰাৰ নিচিনা মানুহবোৰৰ উদ্যোগ ললে আবৃত্তিয়ে কিন্তু নাটকৰ দৰে ঢকলৈ যাবলৈ বাধ্য হব মানুহ আবৃত্তিৰ মঞ্চলৈ চাৰ্কাছ চাবলৈ যোৱা আদি ঢকলৈ মানুহ যাবা আবৃত্তিৰ মঞ্চলৈ এই মাজতেই কথাটো মনত খেলাই গল যেতিয়া মই এটা আহ্বান দিছো এই মজিয়াই হওক প্ৰথম মজিয়া যি মজিয়াই আবৃত্তি বিষয়টো বাধ্যতামূলক কৰিব প্ৰাথমিক পৰ্যায়ৰ বিদ্যালয়ত হাইস্কুল পৰ্যায়ৰ বিদ্যালয়ত বা কলেজ পৰ্যায়ত এটা প্ৰশিক্ষণ ৰূপত যিটোৰ মাজেৰে আবৃত্তিৰ নিয়ম নিৰ্দেশক কিতাপ ওলাব সেই কিতাপৰ মতেই আমি আগবাঢ়ি যাম ভাষাটো জীয়াই থাকিব দেই চিৰচেনেহী মোৰ ভাষা জননী চিৰচেনেহী মোৰ ভাষা জননী সাহিত্য সভা দিনাখনে গাওঁ তাৰ বাহিৰে চিৰচেনেহী মোৰ ভাষা জননীটোক আমি উপলব্ধি হৃদয়ে নাই কৰা আক্ষেপ আহে বেয়া লাগে গতিকে চিৰচেনেহী ভাষা জননীৰ গুণগান কৰা হ'ব আবৃত্তিটোক যেতিয়া জীয়াই ৰাখিব পাৰিম আমি কবিতা আবৃত্তি মই অসমীয়া কবিতাৰ ক্ষেত্ৰত কৈছো এতিয়া আহি গ'ল চাওক কোনো কোনো ক্ষেত্ৰত উজনি নামনিত কিছুমান আবৃত্তিৰ বিদ্যালয় ঘটিছে মই এই বিদ্যালয়বোৰক অসন্মান কৰিবলৈ যোৱা নাই বিদ্যালয় কৰ্তৃপক্ষকো বেয়া ভাৱত নাই কোৱা মই কৈছো বাংলা সাহিত্যৰ
আবৃত্তি শৈলী অসমীয়া সাহিত্যৰ আবৃত্তি শৈলীৰ লগত কেতিয়াও একে হ'ব নোৱাৰে ডক্টৰ উদেন্দ্ৰ দাস ছাৰৰ লগত আজি খুব প্ৰায় বিশ বছৰ আগতে মই কৈছিলোঁ যে ছাৰ তেখেতে মোৰ প্ৰাণৰ প্ৰাণৰ কথা কৈ কৈছে বোলে আপুনি বাংলা কোৱাত কৈছে বোলে এইটাইতো ঐটাইতো কবিতা আবৃত্তি এইটা মই ঐটা নহয় আপনাদের বাংলার একটা মর্যাদা আছে একটা সুর সুর মেনটেন করে আমি সুর মেনটেন করি না বাংলা সকলের কথা কোয়ার একটা নির্দিষ্ট সুর আছে সেই সুরটি এড়ি নিদিয়ে সেই সুরটিতে কপাই কপাই আবৃত্তি করে আপনার মন করব আজির পর মোট কথাবো মনত পড়ে যাব আমি অসমিয়াত সেই সুরবর কেলে নিদি দিন আমি কবিতার বিষয়বস্তুটুক সহজ সরলভাবে কবিতার মাজত সোমাই থাকা ভাষা তালিকাখিন আমি রসর সংসার ঘটাই দিম শ্রোতার হৃদয়ত আমি উপরঞ্চি সুর কিছু একে সুরে ঘেয়ামিয়ামি করে কেউ আবৃত্তি নাযাও নহয় যি কি নহোক সপ্তসুরের সারে গামা পাদানিসা সানি ধাপা মা গারিসা অকমান হলেও লাগে হারমোনিয়ামখন হলেই হোক কেতিয়াবা অলপ অলপ প্র্যাকটিস করব লাগে হারমোনিয়ামখন ধরি মাতটো খোল খাই এনেকে ৰিগামা বাধানিছে চানি ধাপা মাগাৰী চাৰ পৰিব লাগে আকৌ এটা ৰেঞ্জ বৰিষৰ বুলি কয় মই কৈছো এই আঙুলিটো সেই সেই ল'ৰাটো সৌ ল'ৰাটো সৌ ল'ৰাটো আবৃত্তিয়ে বুলি বুজি পালা আকৌ কৈছো উদাহৰণ চাবা নোটটো একেটা ধৰিছো মই অকল উঠিয়ে গৈছো এই ল'ৰা ই দেখোন ওচৰতে আছে এই ল'ৰা এই ল'ৰা এই ল'ৰা এই ল'ৰাটো মন কৰিলা আকৌ এটা উদাহৰণ দিছো জন্দ্ৰ হাজৰিকা ঢুকালে গীত গাই জন্দ্ৰদাৰ গানবোৰ তোমালোকে শুনিছা হৃদয়েৰে বৰ ধুনীয়া বৰ বৰ সুন্দৰ গীত গাই হৃদয়ৰ উপলব্ধি মাজেৰে কেনেকে এইকেইটা গীতবোৰ মই একেটা নোটতে লৈ ছাৰ পথ মই ধৰি থাকো অকণ মোৰ হাৰমনিয়ামটো ভগা সেই তলত লৈ লৈছো মোৰ সুবিধাৰ কাৰণে জয়ন্ত হাজৰিকাৰ গীতাৰ কাৰণে অকণ গুণগুণাওঁ চাবা হৃদয়ত কেনেকে খুনা খাইছে শব্দবোৰে আজি জীৱন বুটলি হাঁহি হাঁহিয়া বাঁহিটি লৈয়া আৰু হাঁহিটি লৈয়া আজি ত্যাগৰে নতুন দিগন্ত লৈ ওলাই ওলাইয়া একেটাতে সকলোৱে বুজি পাব কাইলৈ বুজাই দিবা মোৰ অনুৰোধ যে প্ৰকাশ যে এই কথাটো কৈছিলে মই গানৰ মানুহ নহয় এই একেটাতে একেটা নতুনতে যদি ভূপেন দাই গায় আজি জীৱন বুটলিবি এতিয়া এইমাত্ৰ গাই গ'ল ভূপেন দাৰ পেটৰ পৰা মাতে মাতটো খোল খাই যায় ৰেঞ্জটো অলপত যে এই ল'ৰাটো এই ল'ৰাটো এইটো এতিয়া পাৰ্থক্যটো গম পাবা উদাহৰণ দিছো আকৌ অকণমান বুজিবৰ কাৰণে কৈছো প্ৰথমতে জয়ন্ত হাজৰিকাৰ ওপৰত যদি মই গাওঁ আজি জীৱন বুটলিবি হাঁহি হাঁহিয়া মনৰ চৰাইটি আৰু কিমান বান্ধিবি ভূপেন গালে আজি জীৱন বুটলিবি হাঁহি হাঁহিয়া বাঁহিটি লৈয়া আৰু হাঁহিটি লৈয়া বাঁহিটি লৈয়া আৰু হাঁহিটি লৈয়া আজি ত্যাগৰে নতুন দিগন্ত লৈ ওলাই ওলাই আহ এইবোৰ আবৃত্তিৰ ক্ষেত্ৰত লাগে আবৃত্তিৰ ক্ষেত্ৰত এইবোৰ লাগে নিম্ন মাত্ৰা আহিছো বৈৰাগী এনহাৰ বাটত জীৱনৰ জোৰ লৈ চিৰভেদ্য মহাৰস সন্মুখত আছে ৰৈ নিতম্ব ভংগত জগত সশংক আনি দিয়ে প্ৰাণলৈ মহা আতংক নগ্ন নৃত্য নাচে সৃষ্টি কোহানিয়ে প্ৰগত বিগত বিশ্বৰূপ উচ্চ মাত্ৰা দিলো নিম্ন মাত্ৰা দিলো এইবোৰ কণ্ঠৰ খেলা লাগিব কণ্ঠৰ খেলাৰ কাৰণে সপ্তসুৰৰ জ্ঞান অকণমান লাগিব তেনেহলে আমি প্ৰতিকম সময়ৰ মাজত গম পাইছো আবৃত্তিকাৰজনকে ভাষাটো গায়ত্ব কৰিব লাগিব উচ্চাৰণ শুদ্ধ কৰিব লাগিব জিভাৰ জটলতা দূৰ কৰিব লাগিব জিভাখন নলৰে জটলতা দূৰ কৰিবলৈ উপায় দিছো চাই ল'বা খুব খৰকে যাম এতিয়াৰ পৰা মই সময় দেখিছো ৰঙা চকু দেখুৱালে 3:00 বাজি গ'ল
তিনি বাজি গল মোৰ কিছুমান দৰকাৰী কাম থাকি গল মই অকণ বেছিকৈ সময় ললে এডমিট হ'বলৈ কৰিছো ডক্টৰ মণ্ডুবৰ নামে ৰাখিছো অসুবিধা হ'ব নেকি আৰু দহ মান দহ মিনিট মান সময় লাগিব আমাৰ উচ্চাৰণত বৰ গণ্ডগোল কৰে তোমালোকে খাব নাখাবা জিভাখনৰ কাৰণে সৰু এক্সাৰচাইজ দিছো চোৱা ষ্ট্ৰেট মেলি দিছো জিভাখন আৰ্চি চাই ল'বা ষ্ট্ৰেট লেফ্ট ৰাখি থবা right up down and again straight mele left right up down jibar jiba konor hapor dore in and out khub jor ane ako jor pokoli hole ge mona pulu se chhi apna class ro le এইখিনি আপোনালোকক দিয়া হৈছিলে আজিৰ পৰা প্ৰায় দহ বাৰ বছৰ আগতেই নহয় যি কি নহওক এই টকলি হ'ব লাগে জিভাৰ তাৰপিছত কি কম ল'ৰা ছোৱালীয়ে পাউডাৰ গাখীৰ চুৰ কৰি খাই ভাল পায় এতিয়াও চাগে তোমালোকক কোনোবাই কোনোবাই খোৱা এইকাৰণেই বিষয়টো উত্থাপন কৰিছো পাউডাৰ গাখীৰ চুৰ কৰি খাওঁতে তালুত গাখীৰ লাগি ধৰে যি জেগাত লাগে জিভাখনৰ আগটোৱে সেই জেগাখন মৰ্মন কৰিব লাগে এনেকে বুজি পাইছা জিভাখনৰ ডাঙৰ ব্যায়াম হয় জিভাখন স্পষ্ট মানে সঞ্চালন ভাল হয় হয় ভালকে টকলিয়াব লাগে মহিলাসকলে উৰুলি দিব লাগে উৰুলি উৰুলি তাৰপাছত ওঠ দুটাৰ যথকতা দূৰ হয় ওঠৰ ওঠ ওঠৰ জিভাৰ যথকতা দূৰ কৰিব নোৱাৰিলে উচ্চাৰণ শুদ্ধ নহয় পুষ্টকৰ্ণ আছে নহয় প ফ ব ভ ম এইবোৰ অশুদ্ধ উচ্চাৰণ হ'ব ওঠৰ এক্সাৰচাইজৰ কাৰণে এনেকে জোৰত এক্সাৰচাইজ কৰিব ওঠ দুটা জপাই ধৰি লেফ্ট ৰাইট আপ ডাউন জিভাৰ দৰে একেলগে এই কামখিনি কৰিব ওঠৰ কেতিয়াবা আঙুলি দুটা পাৰে লাহে লাহে ওঠখন ফালি দিব দুখাখনে ৰক্তপান পোৱালি কৰিবলৈ নাযাব বৰ বিপদ আছে কিন্তু লাহে লাহে যদি কাৰোবাৰ ওঠ পটা বেমাৰ আছে নকৰিব লাহে লাহে যেতিয়া দুখ পাব ৰাখি দিব একেজেগাত চাব অত্যন্ত দৰকাৰী উচ্চাৰণৰ ক্ষেত্ৰত ওঠৰ কাৰণে এইবোৰ মুখৰ ভিতৰৰ মাংসপেশীবোৰ সঞ্চালন কৰিবৰ কাৰণে অতি জটিল বিষয় এটা দিছো মুখখন জপাই কথা ক'বলৈ অভ্যাস কৰিব মুখখন জপাই মই এতিয়া কি কৈছো সুধিব কেনেকে কথা ক'ম মই কম বাৰিষাৰ ৰাতি তোমাৰ কবিক মনত পৰে নে অৰুন্ধতী মই মুখখন জপাই কবলৈ যত্ন কৰিম ভালকৈ শুনিবা মই কিন্তু সঁচাকৈ যেন সেই লাইনটোৱে গাইছো বাৰিষাৰ ৰাতি তোমাৰ কবিক মনত পৰে নে অৰুন্ধতী মুখ জপাই তোমালোকে পিছত অভ্যাস কৰিবা মুখ জপাই কলো মই খুব এইবোৰ পিপিলাই নাৰ্ভবোৰে টনাজা কৰে নামনি কৰে পিপিলাই নিছে ফুচফুচ যন্ত্ৰ হাও পাও শক্তিশালী হ'বৰ কাৰণে এইটো ডাঙৰ প্ৰাণায়াম ডাঙৰ ব্যায়াম ফুচফুচাই কথা ক'ব লাগে ৰণ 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 আলু ৰণ কম্বন কণবোৰ গৰজন অস্ত্ৰৰ ঝনঝন সীমান্তে প্ৰান্তে শত্ৰু এনেকে মোক ফুচফুচাই যিমান পাৰি জোৰত যিমান পাৰি জোৰত যদি এন্ধাৰ দেখে বগা বগা ধোঁৱা ধোঁৱা দেখে বহি দিব অভ্যাস কৰিব ফুচফুচাই যিকোনো কবিতা বা সংলাপ গাবলৈ যত্ন কৰিব আৰু জিভাখনৰ আগটো এইটো বৰ দৰকাৰী দাঁতেৰে কামুৰি ধৰি কথা কবলৈ যত্ন কৰিব জিভাখনৰ ফাঁচিজালত যেনেকে মাছ লাগে ফাঁচিজাল এখন ইয়াত মাছ লাগিলে মাছটোৰ পিঠিটো আমি লৰাব পাৰিম হাতটো নোৱাৰো জিভাখন কামুৰি কথা কব লাগে প্ৰেক্টিচ কৰিব ঘৰত হাঁহি দিব লাগিলে এতিয়া কিন্তু বৰ দৰকাৰী নিজে গম পাব পঞ্চল্লিছ দিনৰ ভিতৰত ইয়াৰ ফলাফল পাই যাব এনেকে জিভাখন কামুৰি ধৰিব লাগে এনেকে কামুৰি ধৰি যিমান পাৰি সিমান স্পষ্টকৈ কথা ক'ব লাগে কথা কওঁতে কিন্তু কামুৰি ধৰা জিভাৰ আগটো এতিয়াও
এই জীৱ নালাগে কামুৰি ধৰোঁতে জিভাৰ আগটো কেতিয়াও এই দিব নালাগে জিভাখনৰ আগটো কামুৰি ধৰি স্পষ্টতাৰে কথা ক'বলৈ যত্ন কৰিব লাগে তাৰ পাছত দুই তিনিটা ল বৰ্ণ ন বৰ্ণ আহি পৰিলে আমাৰ উচ্চাৰণত ভুল হয় কলপাত লেৰেলে নে নেলেৰেলে নাহৰ নালৰ লাহনি নে বাহৰ নালৰ লাখুটি চাহ তপতালেও তপতাবি নতপতালেও নতপতাবি এনেকুৱা ধৰণৰ বাক্য কিছুমান গাবলৈ যত্ন কৰিব লাগে এটা বাক্যই দি থৈছো মাজে মাজে গাবা কলপাত লেৰেলে নে নেলেৰেলে আৰু এটা সকলোৱে জানে লাই বুলি লৰাই ৰুলো লৰা মানে বয় লৰাই ডিছপ্লেচ কৰিলো লৰাই ৰুলো লফা এইটো গাবা প্ৰথমটো কিন্তু লৰা লাই বুলি লৰাই ৰুলো ৰুলো লৰাই লফা লৰাই দি এই বাক্যটো গাবা এতিয়া মই কবিতাৰ ক্ষেত্ৰত আকৌ অকণমান গুচি গৈছো আগবাঢ়ি মই দেখা মৰিম লাহে লাহে আৰু বহুত কাম আছিলে যি কি নহওক ভাষাটোৰ ওপৰলৈ যাব খুজিছো অত্যন্ত দৰকাৰ নৱৰসৰ নটা ৰস শৃংগাৰ হাস্য কৰুণ ৰুদ্ৰ বীৰ বিভৎস ভয়ানক অদ্ভুত সম এই নটা ৰসক কেন্দ্ৰ কৰি নটা স্থায়ী ভাৱ আহিছে শৃংগাৰ ৰসক কেন্দ্ৰ কৰি স্থায়ী ভাৱ আহিছে ভাৱ আহিছে মানে কেলে ভাৱটো কবিতাৰ ক্ষেত্ৰত বৰ প্ৰযোজ্য আবৃত্তিৰ ক্ষেত্ৰত ভাৱৰ জ্ঞান নাথাকিলে অভিব্যক্তি নাথাকিলে আবৃত্তি কাম নাই এটা ভাৱনো কি মডুলেশ্যন দে অলপ মডুলেশ্যন দে এনেকে কয় বুলি কি মডুলেশ্যন বোলে ভাৱ অভিব্যক্তি কি ভাৱ অভিব্যক্তি মানে কি কিন্তু কোনেও উত্তৰ দিব নোৱাৰে মই শুদ্ধকে বুজাই দিছো চোৱা মোৰ জ্ঞান গণেৰে ভাৱ দৃষ্টিৰ দ্বাৰা চকুৰে শ্ৰৱণৰ দ্বাৰা শুনি ঘ্ৰাণৰ দ্বাৰা গোন্ধি স্পৰ্শৰ দ্বাৰা চুই পঠনৰ দ্বাৰা কিবা এটা পঢ়ি আমাৰ মনত যি অনুভূতি আহে যি ক্ৰিয়া কিম্বা প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় সেই ভাৱ দৃষ্টিৰ দ্বাৰা ধুনীয়া ফুল এপাহ দেখিলো ইমান ধুনীয়া মই কলো ইমান ধুনীয়া ফুলপাহ ইমান ধুনীয়া দৃষ্টিৰ দ্বাৰা মই দেখিলো সাপ এটা ফেটটো মহৰাইছে প্ৰথমতে ফুলপাত দেখি মই কলো বাহ ইমান ধুনীয়া ফুল ফেৰি সাপটো দেখিলো কম আহিল সাপ আতংক দৃষ্টিৰ দ্বাৰা আহিছে ভাৱবোৰ চাব উদাহৰণ দিছো আৰু বহুত আছে ঘ্ৰাণৰ দ্বাৰা আহিব পাৰে চম্পা ফুলৰ গন্ধে আহ্লাদিত হৈ পৰিছো ধুনীয়া গন্ধ আকৌ হয় কিবা কৈছে কল্যাণ কুমাৰ কিবা ক'ব নেকি কল্যাণ কুমাৰৰ পৰা এটা মেছেজ কিন্তু মই এতিয়া ঠিক চাব পৰা নাই মানে চাবাচোন অকণমান সময় লৈছো কোনোবা এজনে কৈছে যে বহুত সুন্দৰ ছাৰ সঁচা আপোনাৰ ভইচটো বৰ ভাল লাগিছে ব্যক্তিগতভাৱে কেনেকৈ লগ পাম বহুত ভাল লাগিছে ছাৰ বাৰু মই কৈ আছো পিছত ৰব মোৰ ক্লাছটো থাকি যাব ধন্যবাদ জনাইছো মই কৈছিলো ঘ্ৰাণৰ দ্বাৰা বাহ চম্পা ফুল আকৌ ঘ্ৰাণৰ দ্বাৰা বনাইছ দে ঘৃণা ভাৱ গম পাইছে স্পৰ্শৰ দ্বাৰা আইচ দি থোৱা পানী ইমান চেঁচা ভাল লাগি গৈছে গৰমত বাহ চেঁচা দেই ভাৱবোৰ চাব স্পৰ্শৰ দ্বাৰা আকৌ স্পৰ্শৰ দ্বাৰা ইমান গৰম ভাৱৰ দ্বাৰা গম পাইছেনে এইবোৰ আবৃত্তিত বৰ দৰকাৰ এইবোৰ কোনোদিন আমি উপলব্ধি নকৰোঁ সৰু সৰু কথা অথচ গুৰুত্ব দিব লগা কথা কিতাপ এখন পঢ়িছো কেতিয়াবা আবেগত কান্দি পেলাইছো গান শুনিছো শ্ৰৱণৰ দ্বাৰা ভাল কথা শুনিছো ভাল গান এটা শুনিছো গানটো শুনি জঁপিয়াই আছে মনটো
গান দুখনি কান্দি পেলাইছো কেতিয়াবা। মোৰ ভাইটি নোহোৱা হ'ল, তই জাননে খবৰ, তই জাননে খবৰ, কান্দি পেলাইছো হয়তো শুনি, হা আকৌ জুবিনৰ ভাল গান এটা শুনি হাঁহি দিছো আমি, এনেকুৱা কথা। এইবোৰ হয় ভাৱ অভিব্যক্তি। এতিয়া মই নৱৰসৰ কবিতাৰ ক্ষেত্ৰত থকা ভাৱবোৰৰ বিষয়ে তোমালোকক ক'বলৈ যত্ন কৰিছো। এইবোৰ কবিতাত তোমালোকে নিজে গম পাবা, কবিতাটোত খটুৱাবলৈ যত্ন কৰিবা। প্ৰথমতে আহি গ'ল শৃংগাৰ ৰসৰ পৰা আহিছে ৰতি ভাৱ। নটা ভাৱৰ বিষয়ে মই থুলমূলকে কৈ দিছো, মনত ৰাখিবা। শৃংগাৰ ৰসৰ পৰা আহিছে ৰতি ভাৱ, ৰতি ভাৱ, ৰতি মানে কিবা আসক্তি অনুৰাগ, এইবোৰেই প্ৰতিভাৱ। উদাহৰণ দিছো, মণিমুগ্ধ কোঁৱৰৰ ৰূপালী নাটকৰ ৰতিভাৱ, ৰূপালী মৰ প্ৰতি যি প্ৰেম ভাৱ প্ৰকাশ কৰিছিল, এনেকৈ ৰূপালী এনে জনা খুৱৰী নিশালৈ আৱতৰীয়া বেজাৰৰ ডাৱৰ কিয় মাতি আনিছা, ৰূপালী এনে জনা খুৱৰী নিশালৈ। আকৌ কৃষ্ণ, ভগৱান কৃষ্ণই ৰাধিকাক কৈছে, আহা ৰাধা, বজাওঁ বাঁহী, ধৰিবা সুৰ, তাৰ লগে লগে সেই বজ্ৰধামৰ গোপিনীসকল, আজি মধুময় পূৰ্ণিমা ৰাতি, নাচি বাগি পাৰ কৰো এই উজাগৰি ৰাতি। ভগৱান কৃষ্ণই কৈছে, কোমল চৰত কৈছে, প্ৰেমত আসক্ত হৈ প্ৰেম ভাৱ, ইয়াত কিন্তু ভগৱত প্ৰেমৰ কথা আহি গৈছে, প্ৰেমৰ ভাৱত আপ্লুত হৈ গৈছে, আবৃত্তি এইখিনি লাগে। প্ৰতিভাৱৰ পিছতেই হাস্য, হাস্য ভাৱটো জানেই আপোনালোকে, হাঁহি কমেডি, হা কবিতাৰ ক্ষেত্ৰত কেতিয়াবা আহে। উদাহৰণ যদি কেনেকুৱা ধৰণে দিম, অকণমান সৰু উদাহৰণ এটা মই যদি দিওঁ, হে হৰি বিষাইছে ভৰি, হে ৰাম ওলাইছে ঘাম, লকডাউনত দোলাই একো কাম, ওলাই গলেও পুলিচ দাদাই টীকাকৰণৰ কোব খাম, এইবোৰ হাস্য। হে হৰি বিষাইছে ভৰি, মানুহে হাঁহিয়ে দিব, হে হৰি কওঁতে মন কৰিব উপাংগৰ অভিব্যক্তি, হে হৰি বিষাইছে ভৰি, হে ৰাম ওলাইছে ঘাম, লকডাউনত দোলাই কাম, ওলাই গলেও পুলিচ দাদাৰ টীকাকৰণৰ কোব খাম, এইবোৰ হাস্য ৰসৰ ভাৱ। সব ভাৱ কৰুণ, কৰুণ ভাৱ জানে, দীপেন, দীপেন এক্টৰ, দীপেন বৰ সুন্দৰ এটা ল'ৰা, ভাৱৰীয়া, অসমৰ উজনি অসমৰ। ধন্যবাদ দীপেন, তোমাক মন্তব্যৰ বাবে ধন্যবাদ জনাইছো। ভুলবিলাক আঙুলি দিবচোন, নিশ্চয় মই এতিয়া ভুলখিনি আঙুলি দিবলৈ যাম। মই কম, প্ৰথমতে কৈছিলো ভুলৰ কথা অৱশ্যে, আৰু ইমান ভুল ধৰিব পৰা মই একো পণ্ডিত নহয় দীপেন, তোমালোকে জানা প্ৰেক্টিকেল ফিল্ডত মই যিবোৰ পাইছো আচলতে সেইধৰণে আগবাঢ়ি গৈছো। ল'ৰা ছোৱালীক বাৰু আকৌ আন্তৰিকতাৰে গৈ আছো, দীপেন অন্য প্ৰসংগ অৱতাৰণা নকৰো, শুনিবা। ইয়াৰ পিছত মই তিনি নম্বৰ সুখ ভাৱৰ কথা কৈছো, কৰুণ ৰসৰ পৰা আহিছে, মনত ৰাখিবা, মমতাৰ চিঠি। এইটো এটা অত্যন্ত জটিল কবিতা। এই কবিতাটো বিচাৰ কৰোঁতে মৰমৰ শব্দটো কওঁতেই মই কলমটো সামৰি থৈ দিওঁ। এই কবিতাটোত সদ্য বিবাহিতা জীয়া বিধৱা এগৰাকীৰ জীৱন কি, স্বামীৰ সংগ কি, ভালকৈ বুজি পোৱা নোপোৱাৰ আগতেই বৈধ্যপা যন্ত্ৰণাত চটপটাই চটপটাই মৃত স্বামীক উদ্দেশ্য কৰি লিখা এখন হেমৰাৰ ওলোৱাৰ মমতাৰ চিঠি। আজিকালি জানা সি মোৰ বগা কাপোৰ যোৱা লৈ চাই থাকে, তুমি নাই নহয় সেইভাৱে, সি মোৰ বগা কাপোৰ ওচৰলৈ ৰ লাগি কিয় চাই থাকে, মন কৰকচোন, কিমান দুখ দুখৰ কবিতা। কেশটো ডাঙৰ হল, দেউতা কতা কতা মাত ফুটাই নাই, মাকৰ খেলো নোহোৱা, কপালখনলৈ চাই থাকে, বগা কাপোৰ ওচৰলৈ চাই থাকে যে বৰমাহঁতে, আনবোৰে, আইতাহঁতে ৰংচঙীয়া কাপোৰ পিন্ধিছে, মাজনীয়ে কেলে এনেকুৱা কাপোৰ পিন্ধিছে, এইবোৰ ভাৱ আনিব লাগিব। এই ভাৱবোৰ আহিলেহে আপুনি কবিতাটোত ভাৱটো ঢালিব পাৰিব, বিষয়বস্তুত সোমাব লাগিব। গতিকে এই কবিতাটোৰ আবৃত্তি কৰিবলৈ অত্যন্ত জটিল, সুখ ভাৱেৰে ইয়াত বিৰাজ কৰিছে, অত্যন্ত কৰুণ গাথা আছে। তাৰপাছত ক্ৰোধ, খং, ৰুদ্ৰ ৰসৰ পৰা আহিছে, ৰুদ্ৰ ৰসৰ পৰা ক্ৰোধ। অম্বিকাগিৰি ৰাজ
চৌধুরীর বহুত কিছুমান কবিতাত আক্ষেপ আৰু কোট আছে এনেকুৱা ধৰণৰ অকণমান অকণ মই উদাহৰণ দিছো মই কালে বিচাৰি বিপ্লৱী মই কালে বিনাশী তাণ্ডৱী আজি মই এই প্ৰাপ্ত লোক মই তাণ্ডৱ লোক সৃষ্টিৰ স্থায়ী উঠোনা ধন কৰি উতলি উঠিছে বিপ্লৱ মই উতলি উঠিছে বিপ্লৱ এনেকুৱা ধৰণৰ কোট ভাৱ আছে কিবা মহৎ বস্তু এটা ত্যাগ কৰা বীৰমালা লম্প জম্প গৰ্জন গৰ্জন নহয় মনত আহিব আবৃত্তি ক্ষেত্ৰতো মনত গুৰুত্ব দিব কথাটো মহানতা উদাৰতা দান কৰা কাৰ্য এইবোৰ দ্বাৰা বীৰ ৰখাই ৰজা হৰিচন্দ্ৰ দান কৰা বীৰ ৰখাইছে নিজৰ কবচ কুণ্ডল খুলিতে বা কৰ্ণৰ বীৰ ৰখৰ ভাৱ আহিছে একলগ বুঢ়া আঙুলি কাটি দিয়াৰ পৰা বীৰ ৰসৰ ভাৱ আহিছে তেনেকৈ কবিতাৰ ক্ষেত্ৰত জ্যোতিপ্ৰসাদৰ মহানতা বীৰত্বতা বুজাবলৈ এনেকুৱা কবিতাবোৰ আছে মই অসমৰ মই ভাৰতৰ মই অসমৰ মই ভাৰতৰ মই এডেকালৰ অগ্নিময় মোমাই তামলিগড় দুৰ্জয় অগ্নিগড় নাই মোৰ অসমৰ মই খাচীয়া মই জয়ন্তীয়া দফলা আগৰ অকা মই এসিংহৰ মিৰি সোণ গিৰিয়া ডেকা বিজয়ী আহোম কছাৰী কোচৰ মেচৰ কুমাৰ মই ৰাজবংশী ৰাভা কপালত জ্বলে হতকৌৰৱৰ আভা বীৰসৰ কবিতাত এনেকুৱা ধৰণৰ বস্তু কিছুমান আহে ঘৃণা ঘৃণা ভাৱ জানেই নাকচ খাব ধিক অসমীয়া ধিক অসমীয়া শৰাই ঘটীয়া ধিক ধিক শতধিক কত গল তোৰ বীৰত্ব কিয় পাছহুকি আহিছ তই অসমীয়া পাছহুকিছ কিয় এনেকুৱা ধৰণৰ ঘৃণা ভাৱ আহে কবিতাত ভয় ভাৱ ইকি চৰি আমৰিয়া চাই দি বাৰে বাৰে আহি টোপনিত কৰিছে দেখাত ইকি চৰি আমৰিয়া চাই দি বাৰে বাৰে আহি টোপনিত জন্মাইছে বেঘাত অসৰিবি নে সৰিয়ে দিবি এইবোৰ ভয় ভাৱৰ কবিতা বিস্ময় বিস্ময় গড়গাঁও গড়গাঁও কবিতাটো বিস্ময় ভাৱ পাব গড়গাঁও গড়গাঁও কথা শুনি তল যাওঁ বাদ বিস্ময় ভাৱত চকু ডাঙৰ হব চকু ডাঙৰ বুলি কওঁতে কথা মনত আহিলে আবৃত্তিত বোলে ছাৰ এনেকে হাত দিব পাৰি নাই এই কথাবোৰত বৰকৈ গুৰুত্ব দিব নালাগে আবৃত্তিত মূল বস্তুটো হৈছে কণ্ঠৰ মাধুৰ্যতাৰ কথা আছে কণ্ঠৰ লালিত্য কণ্ঠৰ লোকালিকা হাত ভৰি প্ৰয়োজন সাপেক্ষে সৌ অমুকত আপটো আহিব পাৰে সেইটোকে ধৰি থাকিলে ভুল হব আৰু বিচাৰকৰ নম্বৰ নাকাটে অংগ সঞ্চালন আহিব আবৃত্তিটোৰ বেলেগ বেলেগ ৰূপত যদি আমি পৰীক্ষামূলক হিচাপে উপস্থাপন কৰিবলৈ যাওঁ দলগতভাৱে বা পোহৰৰ মিউজিকৰ সংগীতৰ ষ্টেজ গ্ৰাফৰ সহায় লৈ আমি বনাবলৈ যাওঁ উপস্থাপন কৰোঁ তেতিয়া আহিব বডি লেংগুৱেজ লাগিব কিয় নালাগিব কিন্তু ৰেডিঅ'ত আবৃত্তি এটা কৰিলে বডি লেংগুৱেজ কোনে চানিব ৰেডিঅ'ত যদি কৰোঁ মাইক্ৰফোনত যদি কৰি দিওঁ মই কোনোবাই শ্ৰৱণ কৰে কেনেকে বডি লেংগুৱেজ শিকিব আবৃত্তি কিন্তু উপাংগ অভিনয় লাগে বুলি কৈছে উপাংগ কি মনত ৰাখিবা চকুৰ চেলাউৰি উপাংগত চকুৰ মণি নাকৰ পাহি গালৰ কোণ থুতুৰি দুই ওঠ দাঁতৰ পাৰি এইবোৰ উপাংগ এই উপাংগখিনিয়ে ভাৱ অভিব্যক্তি প্ৰকাশৰ ক্ষেত্ৰত উপাংগখিনিৰ অভিনয় নিজেই নিজেই গুচি আহিব তেতিয়া উপাংগৰ অভিনয় তেতিয়াই আহিব যেতিয়াই ভাৱৰ মাজত তুমি সোমাই যাব পাৰিবা শেষত উৎসাহ উৎসাহ ভাৱ এটা উদাহৰণ দিছো তই অসমীয়া শৰাই ঘটীয়া তই যে অগ্নিগীৰ্য জ্বলি উঠ জ্বলি উঠ নৱসূৰ্য তই অসমীয়া শৰাই ঘটীয়া উৎসাহিত কৰিছে চোৱা কবিয়ে কৰিছে মই নাই কৰা তই অসমীয়া শৰাই ঘটীয়া তই যে অগ্নিগীৰ্য জ্বলি উঠ নৱসূৰ্য
দেখ যাই জলি কর যাই অলি এতিয়াও দিলে আহি সোতাল এতিয়াও শত্রুৰে দিলে সোতালত ভৰি শত্রুৰে দিলে আহি সোতালত ভৰি এতিয়াও জানতো তোৰ বুকু খন যোৱা নাই দেই পুৰি দেখা বাকী কা বান কৰিছ উৎসাহিত কৰিছ উৎসাহ কল কবিতা হে হান বাবা সমভাৱৰ পৰা আহিছে শান্ত বা পৰম জ্ঞান লাভৰ পাছত মনৰ যি প্ৰশান্তি পৰম বিষয়বস্তু এটাৰ ওপৰত পৰম জ্ঞান হোৱাৰ পাছত মনৰ যি প্ৰশান্তি ঐশ্বৰ্য বিভূতিৰ প্ৰতি সংসাৰৰ প্ৰতি মায়া মোহ নাথাকিলে চকু মুখত যি ভাৱ প্ৰকট হয় সেয়াই সমভাৱ উদাহৰণস্বৰূপে আই শুভরাগী এন্ধার বাটত জিয়ার জোর লই সে অবেদ্য মহারহস্য সমুখত আছে রই উদাসীনতা আই শুভরাগী এন্ধার বাটত জিয়ার জোর লই সে অবেদ্য মহারহস্য সমুখত আছে রই দূরণির সৌ কলা জবানিকা মন করেছেনে সৌ কলো দূরণি মানে অল্প দূর দূরণির সৌ কলা জবানিকা তার বিবরণ আছে হিলিকা কোনে দিবতার সন্ধান কোনে দিবতার কণ কণ লোরা ছোৱালী এটা আহিছে কবিতা আবৃত্তি করতে কি করা উচিত এটা কণ কণ লোরা ছোৱালী কবিতা আবৃত্তি করতে উদ্যোক্তা সকলে কবিতা সিলেক্ট করার প্রতি মনোযোগ দিয়া উচিত শিশু উপযোগীর কবিতা উদ্যোক্তা সকলে আয়োজক কমিটিয়ে নির্বাচন করে দিব লাগিব শিশুর বোধগম্য হওয়া শিশু কবিতা ভূত পোয়ালি সপোন মামা মই কালি দেখিল দুটা ভূতর পোয়ালি এটা কলা এটা বগা মন কৰিবোৰ এক্সট্রাকে নিদিব কবিতা আবৃত্তির মূল কথাটো কি বুলি কলে মই এটা কথা নাই কোৱা এটা প্রশ্ন আহিছিলে মই কৈছো কবিতা আবৃত্তির কারণে আবৃত্তিকারক জনে কিছুমান বিষয়ৰ ওপৰত দৃষ্টি ৰাখিব লাগিব মনোযোগ দিব লাগিব সেই বস্তুটো হৈছে ভাষাৰ জ্ঞান লাগিব ভাষাবিদ নহলেও সম্যক জ্ঞান এটা লাগিব থুলমূল ভাষাটোৰ প্ৰতি জ্ঞান লাগিব সুস্পষ্ট কণ্ঠস্বৰ শুদ্ধ উচ্চাৰণ উশাহ নিয়ন্ত্ৰণ এইবোৰৰ যোগেদি কবিতা আবৃত্তি এটা উপস্থাপন কৰিব পাৰি মূল কথাটো বুলি কৈ দিলে ভুল হ'ব চাব এজন আবৃত্তিকাৰকৰ ভইচটো বৰ ধুনীয়া উচ্চাৰণ বেয়া ভাৱ বেয়া শব্দ প্ৰক্ষেপণ বেয়া অকল ভইচটো ধুনীয়া বুলি শ্ৰেষ্ঠ দিব নোৱাৰো আনজনৰ উচ্চাৰণ ভাল ভইচ বেয়া কণ্ঠস্বৰ ভাল ভাৱ অভিব্যক্তি বেয়া শ্ৰেষ্ঠ দিব নোৱাৰো কোনোবা এজনৰ আকৌ ভাষা জ্ঞান ভাৱ অভিব্যক্তি সুন্দৰ উচ্চাৰণ সুন্দৰ উশাহ নিয়ন্ত্ৰণ সুন্দৰ আটাইবোৰ সুন্দৰকৈ উপস্থাপন কৰি থৈ গুচি যোৱাৰ পিছত তেওঁক আমি শ্ৰেষ্ঠত্ব দিওঁ আপোনাৰ প্ৰশ্নৰ উত্তৰ ইয়াতেই বৰ স্পষ্টকৈ পাইছে যি কি নহওক আপুনি অংশগ্ৰহণ কৰাৰ কাৰণে ধন্যবাদ জনাইছো মই এই আয়োজক কমিটিৰ ফালৰ পৰা পাছত মই কবিতা পালে নাম নিশ্চয় চাম আপোনাৰ তাৰপিছত মই সাত্বিক ভাৱ এটাৰ কথা কৈছো এই ভাৱ যে নটা কলো এই নটা ভাৱৰ লগত কিন্তু 33টা সঞ্চাৰী ভাৱ আছে এই সঞ্চাৰী ভাৱবোৰ চিন্তা কৰিব বৰকৈ নালাগে যেনেকে সাত্বিক ভাৱ কলো কবিতাৰ ক্ষেত্ৰলৈকে সাত্বিক ভাৱ শ্বেদ মানে ঘাম স্তম্ভ চহৰ হৈ যোৱা অশ্ৰু চকুবাণী বৈবৰ্ণ হেতা পৰিবৰণ নাইকিয়া হোৱা এনেকুৱা ধৰণৰ এই বস্তুবোৰ সাত্বিকতাৰ ভাৱত লাগে তাৰপাছত 33 প্ৰকাৰৰ ব্যৱচাৰ সঞ্চাৰী ভাৱ আছে এই ভাৱবোৰ স্থায়ী ভাৱৰ ওপৰত অলপ অলপ সময়ৰ কাৰণে ক্ৰিয়া কৰে তাৰপৰা লাহেকে আঁতৰি গুচি যায় অলপ অলপ সময় লাগে গতিকে ভাৱৰ জ্ঞান যদি নাথাকে তেতিয়া আমি এটা কবিতাক আবৃত্তি কৰিলেও
কুণ্ডৰ ৰূপত ভাব ব্লেকহীনভাৱে আবৃত্তি কৰা হ'ব ভাবৰ লগত ৰজিতা কৈ আবৃত্তি কৰা নহ'ব তাৰ পিছতেই কবিতাৰ বৰ দৰকাৰী এটা বস্তু থাকি গৈছে শেষত মই কৈছোগৈ সামৰি মিডিয়াম মই উচ্চাৰণ চাৰি কথা কি মানে অকণ মেছেজ দিবাচোন মই অলপ অকণমান মেছেজ আছে চাইছোঁ স্যার আপনার কথাখিনি আমার কোনোবাজন লিখিছে বহুত উৎসাহিত করেছে আবৃত্তি করতে কন কন লোক আসলে আবৃত্তি করতে অঙ্গি ভঙ্গি দেখাব পারে নে কবিতা আবৃত্তি মূল কথাটো কি বলে কলে মূল কথাটো মই উত্তর কলোই ধরন এখানে মই কই গেছো আগর কন কন লোক আসলে অঙ্গি ভঙ্গি করে দেখাব পারে নে আর এনেকে যি কি নহওক মই কলোই কন কন লোক আসলে পারে নে পাৰে বুলিও নকওঁ নোৱাৰে বুলিও নকওঁ পাৰিব নোৱাৰিব কণ কণ ল'ৰা ছোৱালীয়ে যদি মাক বাপেকে এনেকুৱা কৰি দিয়াব তেনেকুৱা কৰি দিয়াকৈ নেদেখুৱাই ভাল হয় যদি শিশুটোৱে কবিতাটোৰ মাজত সোমাই যাওঁতে মই কিমান ধুনীয়া চোৱা ক'ব নোৱাৰাকৈ যদি কেঁচুৱাটোৱে হাতটো দিলে অত্যন্ত ধুনীয়া হ'ব শিশুটোৱে ক'ব নোৱাৰাকৈ কবিতাৰ মাজত আবৃত্তি কৰি থাকোঁতে যদি হাত ভৰি মূৰ মস্তক সঞ্চালন হয় কবিতাৰ ভাৱৰ লগত খাপ খুৱায় তেতিয়াহ'লে অংগ সঞ্চালন লাগিবই বুজি পাইছানে কবিতাটোৰ লগত খাপ খোৱাকৈ কবিতাৰ মাজত সোমাই যাওঁতে যদি অংগ সঞ্চালন হয় শিশুটোৰ সেই অংগ সঞ্চালন ভুল কোনো পদ্যেই হ'ব নোৱাৰে কিন্তু কৃত্ৰিমভাৱে যদি অংগ সঞ্চালন কৰে কি কবিতাক বুজি নোপোৱাকৈ সি দোষণীয় হয় ভুলবিলাক কৈছো সেয়াই তাৰ পৰা উচ্চাৰণৰ বিষয়ে কৈছিলো মই বা গুৰু উচ্চাৰণৰ বিষয়ে কৈছো আৰু এটা কৈছো ভুল দীপেন বাপুৱে কৈছিলে ঘৰত শিকাই পঠিয়াই ছাত্ৰ ছাত্ৰী নমস্কাৰ মই এটা আবৃত্তি কৰিবলৈ লোৱা কবিতাটো হৈছে আমুক এইটো একেবাৰে ষ্টেৰিলাইজ কৰি দিয়ে নমস্কাৰটোৰ পৰা আবৃত্তি কেতিয়াও হ'ব নোৱাৰে উদাহৰণ দিছো নমস্কাৰ মোৰ নাম প্ৰকাশ বৰপূজাৰী আজি মই আবৃত্তি কৰিবলৈ লোৱা এইখিনিৰ পৰা অভিনয় আৰম্ভ কৰিয়ে দিলে এইবোৰ ঘৰত শিকাই দিয়ে ল'ৰা ছোৱালী গাত দোষ নাই ভুল নকৰিব নমস্কাৰ আবৃত্তি কৰিবলৈ লৈছো আমুক তাৰপিছতহে আবৃত্তিৰ মাজত সোমাবলৈ দিয়ক যি কি নহওক মই গুৰু উচ্চাৰণৰ কথা কৈছো গুৰু উচ্চাৰণ মানে হল শব্দৰ ওপৰত বৰ মন দৰকাৰী কথা এইটো মনত ৰাখা দৰকাৰী কথা যদি কাৰোবাৰ বহি আছে অকমান নিজে নিজে ঘৰত লিখি ৰাখিবা এটা বাক্য দিম মই প্ৰেক্টিচ কৰিবলৈ গুৰু উচ্চাৰণ মানে হেঁচা দিয়া উচ্চাৰণে আঘাত কৰা উচ্চাৰণত বতাহে আঘাত কৰা কোনো আখৰ বা শব্দ বিশেষৰ ওপৰত কোনো আখৰ বা শব্দ বিশেষৰ ওপৰত উশাহেৰে কৰা আঘাতকে গুৰু উচ্চাৰণ বুলি কোৱা হয় ইংৰাজীত যাক এম্ফেচিছ দিয়া বা ষ্ট্ৰেছ দিয়া বুলি কোৱা হয় আমি এই গুৰু উচ্চাৰণক শ্বাসঘাত বুলি ক'ব পাৰো তালব্যয় হয় বয় স্ব তাত আকাৰ দন্তীয়া শ্বাস ঘাত ঘট আকাৰে ঘা মূৰ্ধন্যত শ্বাসঘাত উশাহে আঘাত উদাহৰণ দিছো চাবা মই কাৰোবাক যাবলৈ কৈছো শ্বাসঘাত কৰি কৈছো যা সেইটোৱে শ্বাসঘাত খোৱা নাই কেঁচুৱাটোৱে জোৰ কৰিছে মাকে খাবলৈ এটা শব্দ এটা আখৰত হৈছে ঘাত এইবোৰ শ্বাসঘাত এতিয়া গুৰু উচ্চাৰণত সফল হবলৈ হলে জিভা আৰু ওঠৰ জঠৰতা দূৰ কৰিব পাৰিবই লাগিব মন কৰক জিভাৰ এক্সাৰচাইজ দিছিলো কেনেকে আহি আহি কবিতাত লাগি গৈছে মন কৰক ধুনীয়াকে আবৃত্তিকাৰ হবতো গুৰু উচ্চাৰণ কৰিব পাৰিব লাগিব এম্ফেচাইজ দিব পাৰিব লাগিব যদি জিভাখনেই জঠৰ হয় মন দুটা যদি জঠৰ হয় কেনেকে গুৰু উচ্চাৰণ কৰিব
ওট আৰু জিভাৰ জতৰতা দূৰ কৰিব পাৰিব লাগিব গুৰু উচ্চাৰণত তেতিয়া সফল হ'ব গুৰু উচ্চাৰণ কৰিলে হেনো শব্দবোৰ স্পষ্ট কৈ সুন্দৰ কৈ শ্ৰোতাৰ কানেদি হৃদয়ত পঢ়াই দিব পাৰে গুৰু উচ্চাৰণত সফল হ'লে কেনেবোৰ ক্ষেত্ৰত আমি গুৰু উচ্চাৰণ দিম ভাবৰ অৰ্থ প্ৰকাশৰ বাবে গুৰু উচ্চাৰণ এক নম্বৰ ভাবৰ অৰ্থ প্ৰকাশৰ বাবে গুৰু উচ্চাৰণ আমি কিমান ভুল কৰো অনাতাৰ কেন্দ্ৰৰ ঘোষকে ঘোষিকাই কিমান ভুল কৰে টিভিৰ নিউজ ৰিডাৰে ব্ৰেকিং নিউজ সকলে কিমান ভুল কৰে এতিয়া গম পাব এই বাক্যটোতে শব্দত উপযুক্ত শব্দত আঘাত দিব নজনাৰ দোষত এই ভুলবোৰ হয় এটা বাক্য দিছো প্ৰথম কৈছে গুৰু উচ্চাৰণ কেতিয়া দিছো ভাবৰ অৰ্থ প্ৰকাশৰ বাবে ভাবৰ অৰ্থ প্ৰকাশৰ বাবে মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম ছটা শব্দ মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম আজি সত্ৰত এশ দহজন ছাত্ৰ ছাত্ৰী আছা মই তাৰে এজনলৈ চাই কম মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম কোন যাব সান্তনা কলিতাক কলা তোমালোকে বাইদেউ যাবনে মোক কলা বাবুজাই ছাৰ যাবনে আমাৰ ঘৰলৈ থকাকে ডক্টৰ মন্টু কুমাৰ বৰাদেৱক কলা বা ছাৰ আমাৰ ঘৰত যাবনে থকাকে তিনিওজনে আমি তলমূল কৰি আছো তেওঁলোক দুজনে উত্তৰ দিয়া নাই এতিয়া মই কব লাগে মইটো জোৰি কম শুনিবা মই আজি তোমালোকৰ ঘৰত থকাকে যাম সান্তনা নাযায় ডক্টৰ মন্টু বুঢ়া নাযায় মই কিন্তু যাম এই ভাৱটোত ক'বলৈ হ'লে ভাৱৰ অৰ্থ প্ৰকাশ হৈছে কেনেকে মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম মই এওঁলোক নাযায় মই যাম ঠিক আছে এইটো অৰ্থত ক'লো এইবাৰ আজি শব্দটো জোৰ দিম কেনেকুৱা হ'ব চাবা মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম বাক্য কিন্তু একেটাই একেকেইটা শব্দ অৰ্থ দুটা পাইছানে প্ৰথমবাৰ কলো যে মন্টু বৰণদেৱ নাযায় সান্তনা দত্ত নাযায় প্ৰকাশ বাবুৱে যাব তেতিয়া জোৰ কৰিব কত উশাহ আঘাত কৰিব লাগিব কত মই আজি তোমালোকৰ ঘৰত থকাকে যাম এওঁলোক যায় নাযায় মই নাজানো নাজানো মই যাম দুই নম্বৰবাৰ আজি শব্দত জোৰ দিছো ছাৰ যোৱা বছৰ নগলে আগৰ কৰ্মশালাটো নগলে আপোনাৰ ঘৰত থকাকৈ যাব নেকি ছাৰ মই চিন্তা কৰি কলো যে আজি যাম গতিকে মই ক'ব লাগিব আজি শব্দত জোৰ দিম মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম আজি জোৰ দিছো মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম তৃতীয় শব্দ বেলেগ অৰ্থ হব তোমালোকৰ শব্দত জোৰ কৰিব যদি লিখি থৈছা মন পৰিবা তিনি নম্বৰ ছাৰ আপোনাৰ মাইকটো মিউট হৈ গৈছে ছাৰ আপোনাৰ মাইকটো মিউট হৈ গৈছে ইয়াৰ পিছত মই আজি দুটা কলো ভাবৰ অৰ্থত তোমালোকৰ ঘৰত থকাকৈ যাম তোমালোকৰ শব্দটো দিছো মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম মন কৰিলা তাৰমানে আন কাৰো ঘৰলৈ নাযাওঁ এখন নটা ল'ৰা ছোৱালী অষ্টাশী নম্বৰৰ ল'ৰাজন নে ছোৱালীজন তেওঁৰ ঘৰত যাম থকাকৈ তাৰমানে নিৰ্দিষ্টকৈ বুজাবৰ কাৰণে অৰ্থ প্ৰকাশ কৰিছে এইবাৰ মই ঘৰত শব্দটোৰ জোৰ দি কম একেটা বাক্যত চাবা অৰ্থ কেনেকে বেলেগ হৈছে মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম আগতে ভাড়াত থকাকৈ গলো তেওঁলোকৰ হোটেলত থকাকৈ গলো ফাৰ্মত থকা ঘৰটো থকাকৈ গলো আজি কিন্তু বাসগৃহত থকাকৈ যাম এইটো বুজাবলৈ মই কৈছো মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম এইবাৰ থকাকৈ শব্দত যদি মই জোৰ দিওঁ শুনিবলৈ কেনেকুৱা হ'ব মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম উশাহে আঘাত কৰিছো উশাহে আঘাত কৰিছো থকাকৈ মই আজি তোমালোকৰ ঘৰত থকাকৈ যাম আগতে দিন দিয়াকৈ যাওঁ চাহ খাওঁ গুচি আহোঁ আজি কিন্তু থকাকৈ যাম থকা শব্দটোত মই উশাহে আঘাত কৰিছো আবৃত্তিৰ ক্ষেত্ৰত এইবোৰ আহি পৰে এনেকৈ বহুত কথাত আহে নিম্ন মাত্ৰাত গুৰু উচ্চাৰণ দিয়া হয় উচ্চ মাত্ৰাত গুৰু উচ্চাৰণ দিয়া হয় নিম্ন মাত্ৰাত আকৌ ধীৰ গতিত গুৰু উচ্চাৰণ দিয়া হয় বিৰতি ব্যৱহাৰ কৰি গুৰু উচ্চাৰণ বিৰতি মানে পজ মনত ৰাখিবা বিৰতি কি
পষ্ট দিয়া ৰৈ দিয়া কবিয়ে দিয়া দাড়ি কমা প্ৰশ্নবোধৰ ভাৱবোধকৰ উপৰিও আবৃত্তিকাৰকে ভাৱক প্ৰকট কৰিবলৈ উশাহৰৈ নকৰাকৈ ৰৈ দিয়া স্থানটোৱেই হৈছে বিৰতি এই বিৰতিৰ উশাহ সলনি নহয় যদি দীৰ্ঘ বিৰতি হয় তেতিয়া উশাহ সলাবই লাগিব কিন্তু সৰু বিৰতিটো ভাৱৰ অৰ্থ বেছিকৈ বুজাবৰ কাৰণে মই কৈছো কেনেকুৱা হ'ব ভাৱৰ অৰ্থ প্ৰকাশৰ বাবে গুৰুচৰণ কৈছো মই বিৰতি ব্যৱহাৰ কৰি বিৰতি ব্যৱহাৰ কৰি গুৰুচৰণ কৰিলে হ'ব ইয়াতে লুকাই থাকিব পাই তোক কোনে উনে দেখে বিৰতি ব্যৱহাৰ কৰিলো ক'ত কোনেও ইয়াতে লুকাই থাকিব পাই তোক কোনে উনে দেখে গতিকে এই গুৰুচৰণবোৰৰ প্ৰয়োজনীয়তা আহে তাৰ পাছত শব্দ প্ৰক্ষেপণ কেতিয়াবা বহলাই দিবলগীয়া হয় মই বহলাই কৈছো এইটো সম্প্ৰসাৰণ কৰা হয় কাঞ্চনজংঘা কবিতা কাঞ্চনজংঘাৰ ক্ষেত্ৰত মই কাঞ্চনজংঘা এইটো শব্দটো কাঞ্চনজংঘা বুলি কোৱা নাই পাহাৰটো বিশালতা বুজাবলৈ বহলতা ব্যাপক অৰ্থত বুজাবলৈ পুৰাস্কৰ্শত যদি আমি কৰিছো মই কাঞ্চনজংঘা তুষাৰ কুব্ৰশীৰ মই অভিৰৱে দিবিৰ তুষাৰ কুব্ৰশীৰ বৰফে আবৃত সিংহবোৰৰ কথা কৈছো চাই চাই দৃষ্টিটো মই ভাবি লৈছো কল্পনা কৰি প্ৰকাণ্ড বিশালতাক বুজাবলৈ মই কাঞ্চনজংঘা তুষাৰ কুব্ৰশীৰ মই অভিৰৱে দিবিৰ মোৰ জতা জৰি জৰি নিজৰি নিজৰি ভয় নিগৰি নিগৰি অবিৰল কল কল বহাই দিছো শব্দ কল কল বৈ আহিছে অবিৰল ৰলিং হৈছে শুনিবা কম্পন আহিছে অবিৰল আৰু শব্দ কল কলত শব্দত কম্পন যেতিয়া দিয়া হয় মোৰ জতা জৰি চৰি পিজৰি নিজৰি বৈ নিগৰি নিগৰি অবিৰল কল কল এনেকে শব্দটো সম্প্ৰসাৰণ কৰি শব্দটোক মানে বহলাই কৈছো তাত গুৰুচৰণ দিছো ঘৰে আঘাত দিছো আৰু কম্পন দিছো এইবোৰ আবৃত্তিকাৰৰ ক্ষেত্ৰত লাগে সেইবুলি যতে ততে জদে মোদে কম্পন আৰু ভাইব্ৰেশ্যন যিটো কওঁ কম্পন দিব নালাগে ঘৰাই দিব নালাগে মোৰ প্ৰাণৰ প্ৰাণৰ বুলি কওঁতে প্ৰাণৰ শব্দত জোৰ আহিবই নিজেই নিজেই ভাৱটোক প্ৰকট কৰিবলৈ কৈছো যে মোৰ প্ৰাণৰ মোৰ দেশ নহয় মোৰ প্ৰাণৰো প্ৰাণৰ নিম্ন মাত্ৰাৰ কবিতা কবিতা হীৰেণ ভট্টৰ হীৰাৰ কবিতা মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মোৰ দেশ বিৰোধীৰ মোৰ গানৰো গানৰ ৰৈ দিছো মোৰ দেশ মোৰ প্ৰতিটো চিন্তাই প্ৰতিটো জোৰ দিছো গুৰখাক আঘাত কৰিছো মোৰ প্ৰতিটো চিন্তাই প্ৰতিটো কামে এই দেশৰ বুকুত ৰচে সোণোৱালী ভৱিষ্যতৰ সপোন আকৌ মই আৰোহণ কৰিছো এবাৰ ভাইব্ৰেশ্যন পাব উশাহ বিৰতি কমাই দিছো বিৰতি নাই মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতলৈ আদৰ্শৰ কঠিন পৰ্বতবোৰলৈ মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতলৈ আদৰ্শৰ কঠিন পৰ্বতবোৰলৈ এনেকে কবিতাবোৰ আহে আৰু শেষত এটা কথা কওঁ আজি এনেকুৱা ধৰণে অনলাইনত এইটো মোৰ তৃতীয় কিন্তু ইমান বেছিকৈ এইটো প্ৰথম ডক্টৰ মন্টু বৰাৰ অনুগ্ৰহত ইমান সময়ৰ মাজত থাকি কি পালাহত তোমালোকে মই নাজানো কিন্তু আবৃত্তি প্ৰেমী যি 109 গৰাকী 10 গৰাকী বা তাতোতকৈ অধিক আবৃত্তি প্ৰেমী ছাত্ৰ ছাত্ৰী আহিলে আটাইকে আমি হৃদয়েৰে স্বাগতম জনাইছো মই অকল প্ৰকাশ বৰপূজাৰী বুলি নহয়
গোটেই অনুষ্ঠানটোৰ ফালৰ পৰা তোমালোকক আদৰিছো যি সময়ত মানুহে কেৱল ল'ৰা তোমালোকৰ বয়সলৈ আছিলে কেৱল মোবাইল ঢুকাই ডাউনলোড কৰিছে আপলোড কৰিছে মোবাইল লৈ ব্যস্ত হৈ আছে যি সময়ত মানুহে অশান্ত জৰ্জৰ পৃথিৱীত হত্যা লুণ্ঠন ধৰ্ষণ এইবোৰৰ মাজত একাকাৰ হৈ ফুৰিছে সেই সময়ত সৃষ্টিশীলতাৰ গুণ ল'বলৈ তোমালোক ঢপলিয়াই আহিছে এইখন মঞ্চলৈ এই মঞ্চখন পৃথিৱীখন সুন্দৰ দেখিবা মই তোমালোকক এটা মহামন্ত্ৰ দিম মোৰ মন্ত্ৰ নিজক সুন্দৰ কৰা পৃথিৱী সুন্দৰ হ'ব আকৌ কৈছো এইটো মন্ত্ৰ পৰা নিজক সুন্দৰ কৰা পৃথিৱী সুন্দৰ হ'ব তুমি নিজে যিমান সুন্দৰ হ'বা অসুন্দৰ একো নেদেখা সকলোৱে তোমাক সুন্দৰ দেখিব মনটো মুকলি কৰিবা নজনাটো জানিবলৈ হেঁপাহ কৰিবা মনে সৰ্বত্ৰ মই জনাখিনি শুদ্ধ বুলি নাভাবিবা আজীৱন ভাবিবা মই ছাত্ৰ শিকাৰ ক্ষেত্ৰত মই আজীৱন ছাত্ৰ হৈ ৰ'ম তেতিয়াই তোমাৰ সৰ্বাংগীন উন্নতি হ'ব আজি যে আবৃত্তিৰ বিষয়ে ক'লো এইখিনি অকল আবৃত্তিৰ ক্ষেত্ৰতে নহয় এতিয়া মহামাৰী যি কৰোণা আতংক দেখা দিছে মই যে উশাহৰ প্ৰাণায়ামটো দিছো এই প্ৰাণায়ামটো ডিউৰেশ্যনটো বহলাই দিবা আমি পূৰক কুম্ভক ৰেচক কৰোঁ আমি পূজা সেৱা কৰোঁতেও কৰোঁ বা নাট্যশিল্পীকো দিওঁ এটা নাকেৰে যদি মইটো এক মিনিট দুই মিনিট সময় ৰাখি থ'ব পাৰোঁ কিন্তু ফুটাৰে লাহে লাহে এৰি দিওঁ ৰখা সময়টো বেছি কৰিবা এৰা সময়টো লাহে লাহে এটা গতি এৰি দিবা পাঁচ ছেকেণ্ড দিলোঁ তেনেকে ল'বা পাঁচ ছেকেণ্ড উশাহ ল'বা প্ৰাণায়ামটো কৰিবা আৰু প্ৰচুৰ উশাহ লৈ ওম শব্দ পাঁচবাৰ কৰিবা ই বিধান পৰিষ্কাৰ কৰে নাকত পৰা হাঁও ফাঁওলৈ যোৱা পাইপটো যদি মলি আদি জমা হয় ই তাতে ধ্বংস কৰে কৰোণা ভাইৰাছ আনো নাকেদি গৈ বা সপ্তাহ ঘণ্টালৈকে এই পাইপটোতে থাকে পাইপ বুলিয়ে কৈছো মই ইমান নাজানো লাংচ পাওঁতে এটেক কৰোঁতে বা সত্তৰ ঘণ্টা অতি কমেও সময় লাগে গতিকে তাতে পাইপতে নাইকিয়া কৰিবলৈ হলে সুন্দৰকৈ উকা হলো মাজি মাত্ৰ কিমান উকালৈ অন্ধনি কৰিব এনেকে পঢ়ি ল'বা কত ভাওনা লস্কেলকে দেখা দিবা মুখেৰে নলবা নাকেৰে লবা অন্ধনিটোৱে কাম দিব তেনেহলে তোমালোক আটাইৰে ভৱিষ্যতৰ উত্তৰোত্তৰ উন্নতি কামনা কৰিছো আচলতে ইমান কম সময়ত কিনো আৰম্ভ কৰিম কেনেকৈ কৰিম একো পাত্তা নাপালো তোমালোকৰ মাজত থাকিলো এতিয়া সকলোৱে সুস্বাস্থ্য কামনা কৰি মই কৈছো ধন্যবাদ ছাৰ হয় মেছেজ বহুত আহিছে উপকৃত হৈছো ভাল লাগিলে বহুতখিনি আৰু সহযোগ কৰি আৰু মেছেজত ভাল লাগিল ছাৰ বহুত ভাল লাগিল ধন্যবাদ এইখিনি পাইছো আটাইলৈকে মই আন্তৰিক শুভেচ্ছা জনাইছো আৰু তোমালোকৰ সৰ্বাংগীন উন্নতি কামনা কৰিছো এতিয়া শেষত মই সুস্বাস্থ্য কামনা কৰিছো তোমালোকৰ বিশ্ববাসীৰ বেমাৰ আজাৰৰ মহামাৰী আতংক নোহোৱা হওক সকলো সুস্বাস্থ্যৰ অধিকাৰী হওক সকলো সুখেৰে থাকক নিৰাময়া সকলোৰে আৰোগ্য লাভ কৰক সৰ্বী ভদ্ৰানি পশ্যন্তু সকলোৰে যাতে ভালটোহে শুনো মা কশ্চিৎ দুখভাগ ভৱেত কোনো কেতিয়াও কাহানিও দুখৰ ভাগি নহওক সকলো সুখেৰে থাকক সকলো সুস্বাস্থ্যৰ অধিকাৰী হওক সকলোৰে যাতে ভালটোহে শুনো মা কশ্চিৎ দুখভাগ ভৱেত কোনো কেতিয়াও দুখৰ ভাগি নহওক ওম শান্তি ওম শান্তি ওম শান্তি।